যেতিয়া জাপানত আছিলোঁ ভিজিটিং সাইণ্টিষ্ট হৈ তেতিয়া মই বিভিন্ন ঠাইলৈ গৈছিলোঁ বহুতৰ মানুহৰ ঘৰলৈ গৈছিলোঁ কেতিয়াবা কোনোবাই আমাৰ খুব সাধাৰণ এই যে তৰ্জাৰ নিচিনা বেৰা দিয়া সেই ক্লাছবোৰ আছিলে জন্ম হয় শিৱসাগৰ জিলাৰ আমগুৰি চহৰত আমগুৰি তেতিয়া অৱশ্যে গাঁৱৰ নিচিনা আছিল কিন্তু এতিয়া আৰু এখন বেছ সুন্দৰ চহৰ আৰু তাত মানে 1947 চনত জন্ম আৰু আমাৰ ঘৰত যেতিয়া মই আছিলোঁ দ্বিতীয় আমাৰ ঘৰত 9টা ল'ৰা ছোৱালীৰ ভিতৰত মোৰ বাইদেউ এগৰাকী তাৰ বাহিৰে বাকী মোৰ 4জনী ভণ্টি আৰু তিনিজন ভাইটি আছিল তাৰে ডাঙৰজন ভাইটি আজি কিছু বছৰ আগতে ঢুকাইছে ষ্ট্ৰোক কৰি তাৰ বাহিৰে বাকীখিনিয়ে আমাৰ যিখিনি ল'ৰা ছোৱালী আছিল মোৰ বাইদেউ খুব পঢ়া শুনাত ভাল আছিল তেওঁ ষ্টেণ্ড কৰিছিল ফাৰ্ষ্ট ডিভিজন পাছ কৰিছিল ক্লাছ 9ৰ পৰা মেট্ৰিক পাছ কৰি ফাৰ্ষ্ট ডিভিজনত অৱশ্যে তেওঁ আৰ্টছ পঢ়িছিল ইংৰাজীত অনাৰ্ছ লৈছিল আৰু তেওঁ পিছত মই এটা কথা হৈছিল সৰুতে আমাৰ ঘৰুৱা পৰিৱেশটো ক'বলৈ হ'লে যে পঢ়াৰ পৰিৱেশটো আমাৰ আছিল যিহেতু মোৰ দেউতা আছিলে আমগুৰি বইজ হাইস্কুলৰ প্ৰধান শিক্ষক মা আমাৰ আমি যিটো স্কুলত পঢ়িছিলোঁ গাৰ্লছ হাইস্কুল তাতে শিক্ষয়িত্ৰী কৰিছিল আৰু মোৰ দেউতা শিক্ষাবিদ হোৱাৰ উপৰিও তেওঁ সামাজিক কামত অহৰ্নিশে ব্যস্ত আছিল প্ৰথম কথা হ'ল যেতিয়া তেওঁ BA পাছ কৰিছিল তাৰপিছতে আমগুৰিৰ পৰা আহি তেওঁ তাত যিখন স্কুল প্ৰতিষ্ঠা কৰিছিল সেই প্ৰতিষ্ঠা কৰিবলৈ আৰু স্কুলখন মানে বিকাশ কৰিবৰ কাৰণে দেউতাক মাতি দিছিল প্ৰধান শিক্ষক হিচাপে তেতিয়া তেওঁ সেইখন কোএডুকেশ্যন আছিল সহশিক্ষা আছিল কিছু বছৰৰ পাছত যিখন স্কুল কৰিছিল সেইখন আঁতৰি গৈ এখন মানে বইজ মানে হাইস্কুল হ'ল আৰু বাকী যিখন থাকি গ'ল সেইখনত বালিকা বিদ্যালয় হাইস্কুল কৰিলে তেওঁ সেই দুখন স্কুল প্ৰতিষ্ঠা কৰিছিল দুখন স্কুলৰ উপৰিও তেওঁ কলেজখন প্ৰতিষ্ঠা কৰিছিল তেওঁ প্ৰতিষ্ঠাপক ছেক্ৰেটাৰী আছিল সেইখন স্কুলত গতিকে তাৰোপৰি মোৰ দেউতাই লিখা মেলা কৰিছিল তেওঁ কেইবাখনো কিতাপ ছপা কৰিছিল আৰু তেওঁৰ বিষয়ে হোমেন বৰগোহাঁইৰ লগত মই যুটীয়াভাৱে সম্পাদনা কৰি এজন সাধাৰণ মানুহ বুলি এখন সোণাৰাম চুতীয়া এখন সাধাৰণ মানুহ বুলি মই এখন কিতাপো সম্পাদনা কৰিছিলোঁ তেখেতৰ লিখাসমূহ বহুত লিখা তাত মানে অন্তৰ্ভুক্ত কৰা হৈছে তাৰোপৰি মোৰ মাও আছিল শিক্ষয়িত্ৰী আমাৰ পৰিয়ালটো খুব এনে ভালে সংস্কৃত পৰিয়াল আছিল তেওঁলোকে ঘৰুৱা চৰ্চা মানে শিক্ষা দীক্ষা এইবিলাক চৰ্চা আছিল সৰুকালত তাৰোপৰি এটা কথা কি আমি জেঠাইৰ ওচৰত তেখেত প্ৰাইমেৰী স্কুলৰ প্ৰধান শিক্ষয়িত্ৰী আছিল প্ৰথমতে দুবছৰমান মই দ্বিতীয় তৃতীয় শ্ৰেণীত তেওঁৰ ওচৰত পঢ়িছিলোঁ মোৰ বাইদেউ পঢ়িছিল ভণ্টি দুজনীমানেও পঢ়িছিল তেতিয়া আমাক তেওঁ খুব সুশিক্ষা দিছিল আমাৰ নৈতিক চৰিত্ৰ কেনেকৈ গঠন কৰিব পাৰি কেনেকৈ মানুহৰ লগত ব্যৱহাৰ কৰিব পাৰি সেই সকলো শিক্ষা দিছিল তাৰোপৰি সৰুৰে পৰা মহাভাৰত ৰামায়ণৰ কথাবোৰ শিকাইছিল এনেকুৱা নানা ধৰণৰ বিনোদৰ শৰ্মাৰ কিতাপ ৰজনীকান্ত বৰদলৈৰ কিতাপ এই সকলো কিতাপ পঢ়িবলৈ দিছিল সেইবিলাকে আমাক খুব প্ৰভাৱ পেলাইছিল ইয়াৰ পিছত যেতিয়া মানে মোৰ বাইদেউ ক্লাছ 4ত আমগুৰি গাৰ্লছ হাইস্কুললৈ আহে মই তাত অলপ দিন পঢ়িলোঁ তাৰপিছত ময়ো আহোঁ আৰু বাইদেউ আছিলে সৰুৰে পৰা বেছ অধ্যৱসায়ী আৰু তেওঁ বেছ মেধাবৃত্তি আছিল সেয়েহে মোৰ লগত এটা ভিতৰি প্ৰতিযোগিতা হৈছিল মই কেনেকৈ তেওঁক চেৰ পেলাব পাৰোঁ কিন্তু মই কোনোদিনে তেওঁক নোৱাৰিলোঁ সদায় তেওঁ স্কুল ফাৰ্ষ্ট হৈছিল তাৰপিছত তেওঁ অহাৰ পিছত অৱশ্যে হৈছিলোঁ আৰু তেওঁৰ পথটো মই প্ৰথমতে সেই পথেৰে মই যাত্ৰা কৰিছিলোঁ তেওঁ সাহিত্য
খুব ভাল পায় ইংৰাজী সাহিত্য বুৰঞ্জী ভাল পায় সেইবিলাক বাৰু পঢ়িছোৱেই কিন্তু ইংৰাজী সাহিত্য তেওঁ সৰুৰে পৰা পঢ়িছিল দেউতাৰ মানে এটা সৰু আলমাৰীত মানে বহু কিতাপ আছিল সেইবিলাক তেওঁ পঢ়া দেখোঁ তাৰপিছতে ময়ো তেওঁৰ লগত লগ লাগি সাহিত্যৰ প্ৰতি খুব অনুৰক্ত আছিলোঁ তাৰপিছত তেওঁ যেতিয়া গুচি আহিলে তেতিয়া মই এদিন ভাবিলোঁ যেতিয়া বইজ হাইস্কুলৰ বহুত ল'ৰাই ভাল ৰিজাল্ট কৰি আহি বিজ্ঞান পঢ়িছে কিন্তু আমগুৰিত তেতিয়ালৈকে কোনো ছাত্ৰীয়ে মানে কলেজত আহি বিজ্ঞান পঢ়া নাই মই ভাবোঁ বিজ্ঞানটো ইমান ভাল বস্তু মইতো 8-9ত তেনেকৈ দেখিছোঁ ইমান সুন্দৰ কথাবোৰ আৰু দেউতাই কিছুমান সৰুকালত আইনষ্টাইনৰ কথা বা এনেকুৱা মেৰি কুৰীৰ কথা কৈছিল সেইবোৰ শুনি পেলাই মই ভাবিছিলোঁ আমিওতো বিজ্ঞান পঢ়িব পাৰোঁ কিন্তু মই নাজানিছিলোঁ যে বিজ্ঞানৰ গৱেষণা কৰিও যে এটা প্ৰফেশ্যন হয় পেছা হয় সেইটো নাজানিছিলোঁ মই যে বিজ্ঞানৰ শিক্ষকতা কৰাই আৰু এনেকৈ ভাবিছিলোঁ কিন্তু মোৰ এই যে খুব বিজ্ঞানৰ প্ৰতি আগ্ৰহ আছিল কিন্তু মোক এটা অসুবিধা দেখা দিলে সেইটো হ'ল আমাৰ যিখন গাৰ্লছ হাই স্কুল সেইখনত বিজ্ঞানৰ মানে অংকৰ শিক্ষক নাছিল এই ক্লাছ 7-8লৈকে কোনোমতে এজনে শিকায় তাৰপিছত 9-10ত নোৱাৰে তেতিয়া মই দেউতাক ক'লোঁ যে মই বিজ্ঞান পঢ়িম আগলৈ গতিকে মই অংক ল'ম ক'লে যে স্কুলত যেতিয়া শিক্ষক নাই কেনেকৈ ল'বি আৰু কোনে পঢ়াব তাৰপিছত দেউতা নিজেও সাহিত্য বা অসমীয়া ইংৰাজী বা বুৰঞ্জী অন্যবিলাক খুব ভালকৈ পঢ়ায় খুব কিন্তু অংকৰ শিক্ষকতা নকৰে তাৰপিছত মই ক'লোঁ মই নিজেই চেষ্টা কৰোঁ আৰু কেতিয়াবা এজন ছাৰৰ কথা ক'লোঁ বইজ হাইস্কুলত তেখেতে যদি দেখুৱাই দিয়ে কিন্তু খুব কমেই কেতিয়াবা 2 দিন দেখুৱাইছে কিন্তু আমাৰ ঘৰৰ পৰা অলপ কিছু দূৰৈত মানে এজন ইনামুল হক বুলি এজন হেৰি আছিল ল'ৰা আছিল তেওঁ বিজ্ঞান পঢ়িছিল তেওঁ BSc বা MSc পাছ কৰা MSc পৰীক্ষা দি পেলাই তেওঁ অলপ দিন ঘৰত থাকে নহয় বা গৰম বন্ধত তেতিয়া সেইকেইটা দিনতে অলপ অংক শিকাই দিয়ে আমাক মোক আৰু এজনী ছোৱালীও ল'লে মোকে লৈ আৰু প্ৰথম আমিয়ে অংক লৈছোঁ আমাৰ স্কুলত তাৰপিছত সেইদৰে শিকিয়ে অৱশ্যে অংকত ভালেই কৰিছোঁ মানে লেটাৰ পায়ে পাছ কৰিছোঁ পাছত তাৰপিছত আৰু মই ভাবিলোঁ যে সাহিত্য বিষয়ত যদিও মোৰ খুব আগ্ৰহ মই বাইদেউৰ পৰা বহুত সাহিত্যৰ কথা শিকিছোঁ বা ভৱিষ্যতেও শিকিব পাৰিম কিন্তু বিজ্ঞানৰ কথাবোৰ শিকিবলৈ হ'লে মই যদি মোৰ বাস্তৱ শিক্ষা এনেকৈ নলওঁ তেতিয়াহ'লে মইতো নুবুজিম সেইবিলাক কথা সেইকাৰণে সেইটো উদ্দেশ্য কৰি কটন কলেজলৈ আহিলোঁ মোৰ বাইদেউ অলৰেডি কটনত পঢ়ি আছে তাৰপিছত আৰু গুচি আহিলোঁ আৰু বাকীখিনি আমাৰ ল'ৰা ছোৱালী মানে বেয়া নহয় পঢ়াত সকলোৱে ভাল কৰিছে আৰু সকলোৱে নিজৰ থিয় হৈ নিজৰ ভৰিত থিয় হৈ মানে ভাল মানে শিক্ষকতাই কৰিছে বহুতে মানে মোৰ ভণ্টি নেক্সট ভণ্টি মোৰ পিছৰ ভণ্টি তেওঁ প্ৰিন্সিপাল আছিল তেওঁ ৰিটায়াৰ কৰিছে আমগুৰি কলেজৰ প্ৰিন্সিপাল আছিল তেওঁ ছ'চিয়লজি পঢ়িছিল তাৰপিছৰগৰাকী ল অফিচাৰ আছিলে গুৱাহাটী ইউনিভাৰ্চিটি মোৰ ভাইটি ইষ্ট হেণ্ডলুমৰ মানে একাউণ্ট অফিচাৰ আছিলে তেওঁ পিছত ঢুকাল তাৰপিছৰ ভণ্টি মানে ব্যৱসায়হে কৰে তাৰপিছৰগৰাকী আকৌ আছাম ফাইনেন্স কৰ্পৰেশ্যনৰ ফাইনেন্সিয়েল মেনেজাৰ আছিল চববোৰ এতিয়া ৰিটায়াৰ কৰিছে এতিয়া এজন ভাইটি ডাইৰেক্টৰ ডিষ্ট্ৰিক্ট ডাইৰেক্টৰ এগ্ৰিকালচাৰৰ তেওঁ অহা বছৰ ৰিটায়াৰ কৰিব আৰু সৰু ভাইটি মানে তেওঁ এছ'চিয়েট প্ৰফেচাৰ সোণাপুৰ কলেজৰ গতিকে আমাৰ মানে চাকৰি নোপোৱাকৈ বা অসুবিধা একো হোৱা নাই সকলোৱে মানে ভাল থাকিব পৰাকৈ চাকৰি পাইছে গতিকে সেই বিষয়ত মই ভাবোঁ যে আমাৰ একো দিগদাৰী হোৱা নাই কিন্তু আমি কেনেকৈ উঠিছিলোঁ সেইটো হ'লে বৰ কষ্টকৰ আছিল কাৰণ শিক্ষকৰ চাকৰিৰে কোনেও হেৰি কৰিব নোৱাৰে মানে খুব স্বচ্ছলভাৱে কটাব নোৱাৰে আমাৰ দিনতো বহুতৰ ভাল অৱস্থা আছিল তেওঁলোকে খুব ভাল কৰি থাকিছিল সেইবোৰ আমি দেখিছিলোঁ কিন্তু দেউতাই আমাক শিক্ষা দিছিল যে চিম্প্লিচিটিটোহে আটাইতকৈ ডাঙৰ কথা পঢ়া শুনাটোহে ডাঙৰ কথা লাভ বিলাসিতা এইবিলাক আচলতে জীৱনত একো কামত নাহে গতিকে সেই কথাতে আমি ভাবি পেলাই পঢ়া শুনাতে মনোনিৱেশ কৰিছিলোঁ তাৰোপৰি আমাৰ যিহেতু আমি ঘৰুৱা কাম বন কৰিবলগীয়া হয়েই ইমান এখন ঘৰ তথাপিতো আমাৰ পঢ়া শুনাৰ যাতে ক্ষতি নহয় মা দেউতা দুয়ো সেইটোৰ প্ৰতি মানে কালত ঘৰুৱা কাম বন কৰিছিলোঁ যিহেতু আমাৰ ঘৰত ইমানবিলাক ল'ৰা ছোৱালী আছিল তাৰোপৰি আমাৰ ঘৰত এজন চকীদাৰো আছিলে দেউতাৰ স্কুলতে কৰিছিলে তেওঁ মানে ভিতৰৰ কাম কিছু কৰিছিল ৰাতিপুৱা গধূলি মাক সহায় কৰিছিল তাৰোপৰি আমি মাক সহায় কৰিছিলোঁ আমাৰ কামবোৰ মানে মায়ে ভাগ কৰি দিছিল
কোনোবাই ঘৰ সাৰিব লাগে, কোনোবাই বাচন ধুব লাগে, কোনোবাই কাপোৰ ধুব লাগে, এনেকুৱা ধৰণৰ বা লগ লাগি হ'লেও মানে একেলগে সকলোৱে ভাগ ল'ব লাগে। ডাঙৰ ছোৱালী 4জনী আমি তেনেকৈ কৰিছিলোঁ। তাৰপিছত এটা কথা ঠিকেই, ল'ৰা হোৱাৰ পৰা ল'ৰাজনক কিন্তু সেইবোৰ ঘৰুৱা কামত নলগাইছিল, এইটো ঠিকেই। আৰু এটা কথা, আমি খেতি বাতি নকৰিছিলোঁ। আমাৰ খেতি বাতি আছিল তিয়কত আছিল। মানে আমাৰ দেউতাৰ দেউতাক খুব ডাঙৰ খেতিয়ক আছিল, তেওঁ যথেষ্ট মাটিত খেতি কৰিছিল। কেতিয়াবা আমাক ধান চাউল পঠাই দিছিল, কিন্তু মানে আমাৰ খেতি বাতি কৰিবলৈ আমি কোনোদিনে পথাৰত নামা নাছিলোঁ। তাৰপিছত আৰু এটা কথা হ'ল কি, খেতি বাতি তাঁত সূত বোৱাৰ কথা লৈ দেউতাই আমাক তাঁত সূত ববলৈ নিদিছিল। দেউতাই কৈছিল যে তাঁত সূত মানে বৈ সময় নষ্ট কৰাতকৈ পঢ়াটো ভাল, আৰু মানে তাঁত সূত এদিন উঠি যাব, কাৰণ এতিয়া গোটেই দেশখনত চাৰিওপিনে শিল্প বিপ্লৱ হৈছে, গতিকে এতিয়া মেচিনত বোৱা কাপোৰ চব আহিব, গতিকে এইবোৰ কৰি লাভ নাই। এনেই আৰ্টৰ কাৰণে কৰিবলৈ গ'লে সেইটোত লাগি থাকোঁতে পঢ়া শুনা নষ্ট হ'ব। ঊল কৰিছিলোঁ, ঊল গাঁঠিছিলোঁ, এইবিলাক কৰিছিলোঁ। কিন্তু মাৰ খুব ইচ্ছা আছিল ছোৱালীহঁতক মানে অকণমান তাঁত সূত ববলৈ শিকাব, কাৰণ আমাৰ ঠাইখন মানে একদম এখন গাঁৱৰ ভিতৰত নহয়, থানা আৰু পোষ্ট অফিচ আৰু স্কুলৰ ঠিক মাজতে হয়, আৰু দূৰত অকণমান ষ্টেচন পাৰ হৈহে মানে আছে, গাঁওবিলাক আছে। সেইকাৰণে একেবাৰে গাঁৱৰ ধৰণেও আমি থকা নাছিলোঁ। আৰু মাৰ তথাপিতো মায়ে নিজে তাঁত বৈছিল। কেতিয়াবা ওচৰৰ মানুহ মাতি আনি ঢেঁকীশালত কিবা পিঠা পনা বনাইছিল। খেতি বাতিৰ কাম নাই যেতিয়া, ধান চাউল বনোৱাৰ কামো তেনেকৈ নাছিল। কেতিয়াবা এনেই চখতে কিবা এটা কৰিছিলোঁ, ঢেঁকীশাল আছিল তেতিয়া, পিঠাগুড়ি খুন্দা এনেকুৱাবিলাক কৰিছিলোঁ। এইবোৰ খালি বিহু সময়ত। কিন্তু এটা কথা দেউতাই মন কৰিছিল, আমাক কেতিয়াও পঢ়া শুনা নকৰাকৈ থাকিবলৈ নিদিছিল। আজি পৰীক্ষা হৈ গ'ল বুলি এদিন দুদিন হয়তো দিলে, আকৌ তাৰ দুদিনৰ পিছৰ পৰা আমি পঢ়িব লাগিব। ৰাতিপুৱা শুই উঠি 2 ঘণ্টামান পঢ়িবই লাগিব। তাৰপিছত আৰু ঘৰৰ কাম বন কৰি আবেলি সদায় অকণ ফুৰোঁ বা খেলোঁ সৰু কালচোৱাত। বাকী মানে কিতাপ পত্ৰ পঢ়োঁ, কিন্তু ঘৰৰ কাম বন যথেষ্ট, বিশেষকৈ সৰু সৰু কেঁচুৱা বহুতখিনি আমাৰ ল'ৰা ছোৱালীৰ কাৰণে সেইখিনি তত্ত্বাৱধানো ল'বলগীয়া হয়। তথাপিতো কিন্তু পঢ়াটোত যাতে কেতিয়াও অসুবিধা নহয়, সেইটোত দেউতাই বিশেষকৈ চকু দিছিল, আৰু মায়েও সেইটোত চকু দিছিল। আৰু তাৰোপৰি দেউতাই যেতিয়া দেউতাৰ ওচৰত বহুত ল'ৰা ছোৱালী কেতিয়াবা পঢ়িবলৈ আহে, আমিও লগতে গৈ পঢ়োঁ। গতিকে মুঠতে পঢ়াৰ পৰিৱেশটো আমি ডাঙৰখিনিয়ে খুব পাইছোঁ। ডাঙৰ 4জনীলৈকে খুব ভালকৈ পালোঁ। পাছৰখিনি দেউতাৰ নিৰ্ধাৰ ভাবি পাছৰখিনিও পাইছে। দেউতাই যিখিনি স্কুলত আছিল তেতিয়া সময়লৈকে তেওঁলোককো ভালকৈ শিক্ষা মানে কেনেকৈ ল'ব লাগে সেই ৰাস্তাটো দেখুৱাইছে। কিন্তু সকলো সমান নহয়তো, কিছুমানে অলপ কম বাকৈ কৰিছে, ৰাইজ কৰিছে, তেনেকুৱাও হৈছে। আৰু ছোৱালী বুলি আমাক মানে নপঢ়োৱাকৈ থকা নাছিল, আৰু ছোৱালী বুলি কিছুমান কাম কৰিবলৈ দিয়া নাছিল। যেনে বাহিৰত গৈ কিছুমান কাম কৰিবলৈ, এতিয়া আপুনি ক'লে গছত উঠা কৰা, আমাক সেইবিলাক কাম বৰকৈ ওলাবলৈ নিদিছিল। পদূলি আগলৈ ওলাওঁতেও মা দেউতাৰ অনুমতি লৈ ওলাব লাগিছিল। তেনেকুৱা কিছুমান আমাৰ কিছুমান কঠোৰ নিয়ম কানুন আছিল। কিন্তু আমাৰ মোটামুটি ভালেই হৈছিল। আৰু আমাৰ পঢ়া শুনা কিবা কিবি নোৱাৰিলে দেউতা আমাক সুধি ল'ব পাৰোঁ, সেইটো এটা ডাঙৰ সুবিধা আছিল। আৰু আমাৰ এটা কথা আছিল, আমাৰ পঢ়াত মন আছিলে সৰুৰে পৰা, জোৰ কৰিব নালাগিছিল। কেনেকৈ ভাল কৰোঁ বা কেনেকৈ শিকোঁ সেইটোৰ প্ৰতি আগ্ৰহ আছিল। মই আকৌ কৈছোঁ যে আমাৰ ডাঙৰ কেইজনী যিমান আগ্ৰহ আছিল, সৰু ল'ৰাকেইটা অকণমান নাছিল, কিন্তু পিছৰ ভাইটি দুটামানে আকৌ খুব ভালকৈ পঢ়া শুনা কৰিছিল। সেই তেনেকুৱা। মেট্ৰিক পাছ কৰাৰ পিছত আমি কটনলৈ আহিলোঁ। মোৰ বাইদেউ ইতিমধ্যে কটন কলেজত পঢ়ি আছিলে, ময়ো আহিলোঁ। আমি ভালকৈ ছিট পাইছোঁ আৰু পঢ়িছোঁ। ছায়েন্সত মই এডমিশ্যন ল'লোঁ। আৰু মানে ছায়েন্সত লোৱাৰ পাছত মই প্ৰথমতে মোৰ দেউতাৰ ইচ্ছা আছিলে মই যাতে ডাক্তৰী বিদ্যা পঢ়োঁ। কিন্তু মোৰ মানে ইউনিভাৰ্চিটিত যেতিয়া বায়'লজি পঢ়িছিলোঁ, পঁইতাচোৰা ভেকুলী কাটোতে মোৰ ইমান ঘিণ লাগিছিল বা ইমান বেয়া পাইছিলোঁ, মই মানে ভাবিছিলোঁ যে মই মানুহৰ ছেট কৰি মই আৰু পঢ়িব নোৱাৰোঁ। মই দেউতাক কৈছোঁ মই কেতিয়াও নোৱাৰোঁ পঢ়িব, মোৰ মানে খুব অসুবিধা লাগে। তাৰপিছত সেইকাৰণে মই ইঞ্জিনিয়াৰিং পঢ়িব খুজিছিলোঁ। ইঞ্জিনিয়াৰিঙৰ টেষ্ট দিলোঁ, কিন্তু দেউতাই গৈ ইঞ্জিনিয়াৰিং পঢ়িবলৈ মানা কৰিলে যে ভৱিষ্যতটো বা কেনেকুৱা নালাগে, সেইকাৰণে নিদিলে। তেতিয়া মই যিটো মোৰ প্ৰিয় বিষয়, সেই পদাৰ্থ বিজ্ঞানতে অনাৰ্ছ লৈ পেলাই কটনতে আকৌ পঢ়িলোঁ। পঢ়ি কটনৰ পৰা পাছ কৰি তাৰপিছত তেতিয়া অকণমান এটা অসুবিধা হৈছিলে ঘৰত। মই ডিব্ৰুগড় ইউনিভাৰ্চিটিত ল'লোঁ, ফিজিক্সত MSc কৰিলোঁ। তাত MSc কৰাৰ পাছত মই কিছুদিন কলেজত কাম কৰিছিলোঁ, দুলীয়াজান কলেজত। তাৰপিছত কাম কৰি থাকোঁতেই মই মানে দেখিছিলোঁ, তেতিয়া আমাৰ দিনত মানে
মইতো 69ত MSc পাছ কৰিছোঁ তেতিয়া বেছি ছোৱালীয়ে মানে ৰিচাৰ্চ কৰা নাছিল গৱেষণা কৰা নাছিল তাৰে কিন্তু মন কৰিছিল দুই একে আৰম্ভ কৰিছে কেইগৰাকী মানে মাত্ৰ কৰিছে আঙুলি মূৰত লিখিব পৰা তাৰপিছত মই ভাবিলোঁ মোৰ ৰিচাৰ্চ কৰিবলৈ মন গৈছে কাৰণ মই আগতে ভাবিছিলোঁ যে ৰিচাৰ্চ কৰাটো এটা সাংঘাতিক কথা আমাৰ নিচিনা মানুহে ৰিচাৰ্চ কৰিব নোৱাৰে খুব মানে অসাধাৰণ বা এক্সট্ৰাঅৰ্ডিনেৰিলি মানে খুব হেৰি হ'ব লাগিব চোকা হ'ব লাগিব নহ'লে মানে কেনেকৈ কৰিব নো ৰিচাৰ্চটোতো কিবা এটা উলিয়াব লাগিব এনেকুৱা ধৰণৰ কথাবিলাকে মানে মনত খুদুৱাই আছিল তথাপিতো দেখিছোঁ যে আমাৰ গুৱাহাটীত থকা কিছুমান অলপমান বেছি ইয়াত থকা ছোৱালীবোৰ যিহেতু স্মাৰ্ট অলপমান বেছি তেওঁলোকে এইবিলাক কেনেকৈ কৰিব লাগে ঠিক ঠাক কৰি স্কলাৰশ্বিপ লৈ মানে ৰিচাৰ্চ কৰিছে তেতিয়া মই এদিন মানে মোৰ যিজন হেড অফ দ্য ডিপাৰ্টমেণ্ট আছিলে ডিব্ৰুগড় ইউনিভাৰ্চিটি তেখেতক ক'লোঁ যে মোৰ ৰিচাৰ্চ কৰিবলৈ অকণমান ইচ্ছা হৈছে আপোনাৰ লগত ৰিচাৰ্চ কৰিব পাৰোঁ নেকি তেতিয়া তেওঁ মানে মোক এটা দেখুৱালে যে ঠিক আছে UGC ফেলোশ্বিপৰ কাৰণে তুমি এপ্লাই কৰা তেতিয়াহ'লে মই এপিনেদি কলেজত কাম কৰি আছোঁ ইতিমধ্যে কেইবছৰমান পাৰ হৈছে কলেজত কাম কৰা মই তেতিয়া UGC ফেলোশ্বিপৰ কাৰণে এপ্লাই কৰিলোঁ আৰু দুমাহমানৰ পিছতে গম পালোঁ যে মই স্কলাৰশ্বিপটো পাইছোঁ সেইকাৰণে মই কামৰ পৰা ছুটি লৈ গুচি আহিলোঁ ৰিচাৰ্চ কৰিবলৈ সেই যে ৰিচাৰ্চত এবাৰ সোমালোঁ তেতিয়া আৰু মোৰ মানে ইমান ভাল লাগিলে ৰিচাৰ্চ কৰি ৰিচাৰ্চটো যে কেনেকুৱা অনুপম এটা বস্তু কেনেকুৱাকৈ তাক সাধনা কৰিব পাৰি কেনেকৈ তাৰ পৰা নতুন নতুন বস্তুবোৰ উলিয়াব পাৰি নতুন কথাবোৰ জানিব পাৰি নিজেও নতুন কথা ভাবিব পাৰি ধ্যান ধাৰণা কৰিব পাৰি সেইবোৰে মোক মানে খুব আপ্লুত কৰিলে মোক ভাল লাগিলে সেইবোৰ তেতিয়াৰ পৰা মই আৰু ৰিচাৰ্চত ধৰি PhD কৰিলোঁ PhD কৰাৰ মাজতে মই ইটালীলৈ যাবলৈ এটা সুবিধা পালোঁ তাত দেখিলোঁ বহুত ধৰণৰ ৰিচাৰ্চ স্কলাৰ আহিছে বা প্ৰফেচাৰ আহিছে হেৰি আহিছে অন্যান্য ষ্টুডেণ্টো আহিছে সেইবিলাকৰ আমাৰ কোৰ্চ এটা হৈছে সেইবিলাকত যেতিয়া দেখিলোঁ যে ৰিচাৰ্চ কৰি আমাৰ তেতিয়া অসমততো কোনো ধৰণৰ ৰিচাৰ্চ ইনষ্টিটিউট নাছিলে বিজ্ঞান গৱেষণা কৰি থকা মানে ডিগ্ৰী এই ইউনিভাৰ্চিটিতে কৰে আৰু এটা গৱেষণা অনুষ্ঠান বেলেগে নাছিল তথাপিতো চাহা ইনষ্টিটিউট বা এইবিলাকৰ নাম শুনিছোঁ বা গৈছোঁ সেইবিলাকলৈ তেতিয়া মোৰো কেতিয়াবা ইচ্ছা যায় কিন্তু কেনেকৈনো ৰিচাৰ্চত সোমাম মই ধৰিব পৰা নাছিলোঁ তাৰপিছত আৰু এনেকৈ থকাৰ পিছত মই PhD কৰাৰ পিছত আকৌ PDF কৰিলোঁ PDF মানে পোষ্ট ডক্টৰেল ফেলোশ্বিপ পালোঁ CSIR তেতিয়া সেইটো কৰি থাকোঁতে মোৰ এজন বন্ধু সৰ্বেশ্বৰ পূজৰ বৰুৱা বুলি তেওঁ মানে মোক ক'লে যে জয়ন্তী তুমিতো এক্সপেৰিমেণ্টেল ফিজিক্সত কাম কৰা মই এক্সপেৰিমেণ্টেল ফিজিক্সত কৰিছোঁ তেওঁ থিয়ৰিটিকেল তেওঁ জাৰ্মানীত ৰিচাৰ্চ তেতিয়া কিবা কিবি অধ্যয়ন কৰি আহি পেলাই ইয়াত মানে ডিব্ৰুগড় ইউনিভাৰ্চিটিত তেওঁ লেকচাৰাৰ হৈছিল কিন্তু হ'লেও তেওঁ এটা নতুন ইয়াত এটা অসম বিজ্ঞান সমিতিৰ পৰা নতুন ইনষ্টিটিউট যিটো এতিয়া আমি কৰিলোঁ সেই ইনষ্টিটিউটটোতে তেওঁ আহি পেলাই মানে এটা ৰিচাৰ্চ গৱেষণা অনুষ্ঠান কৰাৰ অভিপ্ৰায়েৰে প্লাজমা ফিজিক্স ডিভিজনটো খুলিব খুজিলোঁ তেতিয়া মোক ক'লে যে প্লাজমা ফিজিক্সত তুমি কাম কৰিব লাগিব এক্সপেৰিমেণ্টেল মই কৈছোঁ মইতো ছলিড ষ্টেটত কাম কৰিছোঁ প্লাজমা ফিজিক্সত কেনেকৈ কৰিম নহয় তোমাক ট্ৰেইনিং লোৱাৰ সুবিধা কৰি দিম ভাল এজন এক্সপেৰিমেণ্টেলিষ্ট লাগে যিজন মানে তেওঁৰ গাইড আছিলে হেৰি আছে ইনষ্টিটিউট ফৰ প্লাজমা ৰিচাৰ্চ বুলি তাত তেওঁ কৈছে যে এজন ভাল এক্সপেৰিমেণ্টেলিষ্ট পঠিয়াই দিয়ে আমাৰ ইনষ্টিটিউট তেতিয়া তেওঁলোকৰ ইনষ্টিটিউটটো আছিলে ফিজিকেল ৰিচাৰ্চ লেবৰেটৰী আহমেদাবাদৰ তাত খুলিছে প্ৰথম প্লাজমা ফিজিক্স প্ৰগ্ৰেম বুলি পাছত সি স্বাধীন এটা ইনষ্টিটিউট ফৰ প্লাজমা ৰিচাৰ্চ এতিয়া বৃহৎ অনুষ্ঠান তালৈ বোলে তুমি যাব লাগিব তেতিয়া মই ক'লোঁ মই পাৰিম জানো তেতিয়া তুমি ট্ৰেইনিংটো লৈ আহাচোন তেতিয়া মই কলেজৰ চাকৰি বাদ দিলোঁ ইপিনেদি RRLত মই দুটা চাইণ্টিষ্টৰ পষ্ট পাইছোঁ দুইটাতে মোৰ কাৰণে তেওঁলোকে ৰখাই থৈছে 6 মাহ এবাৰ এটাততো এবছৰৰ কাৰণে ৰখাইছে মই ক'লোঁ যে মই আহমেদাবাদলৈ আহিছোঁ ভিজিটিং চাইণ্টিষ্ট হৈ মই প্লাজমা ফিজিক্সত কাম কৰিবলৈ আহিছোঁ এতিয়া মই জইন কৰিব নোৱাৰোঁ ভৱিষ্যতে চাওঁ বাৰু তেতিয়া তাৰ ডিৰেক্টৰ সেই সময়ৰ ডিৰেক্টৰে সঞ্চালকে মানে সেইটো চাকৰিটো ৰাখি থ'লে কিন্তু মই ৰাখিলেও আকৌ পিছত আৰু কৰিব নোৱাৰিলোঁ আহিব নোৱাৰিলোঁ কাৰণ তাত মোৰ ইমান মন বহিলে প্লাজমা ফিজিক্সটো নতুনকৈ শিকি সেইটো এটা মানে পদাৰ্থ বিজ্ঞানৰ এটা য়াং ছাবজেক্ট মানে নতুন য়াং মানে এইকাৰণে যে নতুন পৃথিৱীৰ বহুত ঠাইত মানে সেইটো লাহেকৈ গ্ৰ' কৰিছে তাৰপিছত আমাৰ অসমততো গ্ৰ' কৰা নাই গতিকে সেইকাৰণে মোৰ তাত খুব ভাল লাগিছে কাম কৰি তেতিয়া মই তাতে 2 বছৰ ধৰি তেওঁলোকে ভিজিটিং চাইণ্টিষ্টৰ মই ফেলোশ্বিপ এটা লৈ গ'লোঁ ইয়াৰ পৰা ভিডিঅ' গৈ ঠিক কৰি দিলে তাৰপিছত সেইটো গৈ তাতে মই কাম শিকিলোঁ
শিকি কিছু কাম শিকিলোঁ কাৰণ প্ৰথমতে প্লাজমা ফিজিক্সটো মই পঢ়িছোঁ তাত পঢ়ি তেওঁলোকৰ লগত কিবা কিবি ক্লাছ কৰি তেওঁলোকৰ লগত আলোচনা কৰি শিকি এটা সৰু এক্সপেৰিমেণ্ট কৰিছোঁ কৰি মই 2 বছৰ পিছত ইয়ালৈ আহিলোঁ আহি পেলাই এতিয়া মোৰ এতিয়া দৰকাৰ হ'ল যে এটা লেবৰেটৰী কিন্তু এটা সাধাৰণ আমি ভেটেৰিনেৰী কলেজৰ এটা সাধাৰণ ঘৰত কাম আৰম্ভ কৰিছে তাত এটা মানে গজাল পৰ্যন্ত নাই গতিকে কেনেকৈ আমি হেৰি কৰিম কি কয় কাম কৰিম মই মানে একদম সৰগ ভাঙি পৰাৰ নিচিনা হৈছে কেনেকৈ বহুত পইচা লাগিব গভৰ্ণমেণ্টে পইচা দিয়া নাই তেতিয়া আমাৰ অনুষ্ঠানটো অসম গভৰ্ণমেণ্টৰ অধীনত আছিল তাৰপিছত মই আকৌ হেৰিয়াৰ পৰা য'ত কাম কৰিছিলোঁ সেই প্লাজমা ফিজিক্স প্ৰগ্ৰেমৰ পৰা কিছু বস্তু আনিলোঁ আনি পেলাই ইয়াতে এটা হেৰি পাতি অকণমান এটা কোঠাত সেইবিলাক পাতি কৰিবলৈ চেষ্টা কৰিলোঁ কিন্তু দেখিলোঁ যি কাম কৰিছে পৃথিৱীত এই প্লাজমা ফিজিক্সৰ মোৰ এই সাধাৰণ ইনষ্ট্ৰুমেণ্টকেইটাৰেতো কেতিয়াও নহ'ব গতিকে মই থিয়ৰীৰ কিছু কাম কৰিছোঁ তেওঁলোকৰ লগত বিজয় বৰা বা মহন্ত কলিতা বুলি এজন আছিলে তেওঁলোকৰ লগত অলপ থিয়ৰী কাম কৰিলোঁ থিয়ৰী কাম কৰি দুখন এখন পেপাৰ পাব্লিছ হ'ল সেইটো বিষয়ত চলিচিটেডটো আগতে মোৰ কেইবাখনো হৈ গৈছে 4খন তাৰপিছত আৰু মই ভাবিলোঁ যে মই ভালকৈ কাম শিকিব লাগিব তাৰপিছত মই আমেৰিকা জাপান এইবিলাকলৈ লিখিলোঁ কেইবাজনো মই যেতিয়া আহমেদাবাদত কাম কৰিছিলোঁ তেতিয়া অকল প্লাজমা ফিজিক্সৰ বাহিৰেওতো ফিজিকেল ৰিচাৰ্চ লেবৰেটৰীত বহুত ভাল লেবৰেটৰী আছে তেওঁলোকে দেখিছোঁ ইমান ব্যস্ত হৈ ইমান সুন্দৰকৈ কাম কৰি আছে সকলোৱে আৰু তেওঁলোকে যেনেকৈ মানে পৰিচালনা কৰিছে কামবোৰ বা তেওঁলোকে যেনেকৈ ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ কৰিছে মই সেইবোৰ আগতে কেতিয়াও ভালকৈ দেখা পোৱা নাছিলোঁ আগতে কেতিয়াবা এক্সকাৰ্ছনত যাওঁতে কোনোবা IITত বা বাবা এটমিকত ক'ৰবাত দেখিছোঁ কিন্তু সেইটো আৰু বাৰ্ডছ আই ভিউ মানে অকণমান দেখি অহা বস্তু সিমান দকৈ সোমাব নোৱাৰিছিলোঁ গতিকে ইয়াত দেখিলোঁ যে যদি আকৌ মই পেপাৰবিলাক পঢ়িব ল'লোঁ প্লাজমা ফিজিক্সৰ এক্সপেৰিমেণ্টেল যিবিলাক কাম কৰিছে সেইবিলাক তাৰ লাইব্ৰেৰীত মই পঢ়িছোঁ পঢ়ি পেলাই দেখিছোঁ যে তাত সাংঘাতিক ধৰণৰ কাম কৰিছে বাহিৰত গতিকে মই যদি বিশেষ আৰু এটা চেম্বাৰ লৈ কিবা প্লাজমা প্ৰডিউচ কৰি থাকোঁ সেইটোতো কাম নহ'ব গতিকে মই সেইবোৰ কেনেকৈ ডায়েগনষ্টিক কৰিব লাগিব ডায়েগনষ্টিক্সটো শিকিব লাগিব তাৰোপৰি সেইবিলাকত কি কাম কৰিব পাৰি মই এটা শ্ৰেণীত কিবা এটা শিকাইছে হয়তো মোক লেবৰেটৰীত যে এনেকৈ প্লাজমা প্ৰডিউচ কৰিব লাগে প্লাজমাৰ প্ৰপাৰ্টিজ এনেকুৱা ধৰ্ম এনেকুৱা তাত ৱেভছবিলাক এনেকৈ যায় এইবোৰ শিকাইছে কিছু কিন্তু মই যি দেখিছোঁ যে অন্য যিবিলাক পেপাৰ পঢ়ি যে সেইবিলাকত সাংঘাতিক মানে ইলাবৰেটলি এইবিলাক কথা কাম কৰিছে আৰু দকৈ সোমাই গৈছে বস্তুটোৰ আৰু দেখিছোঁ যে জাপানত হৈছে কাম আমেৰিকাত হৈছে ইউৰোপত হৈছে বহুত ঠাইত হৈছে মই তাৰ ভিতৰত জাপান আৰু মানে পেপাৰ এখন পাই আমাৰ থিয়ৰীৰ লগত মিলা ৱাই নাকামুৰা বুলি তেওঁৰ লেবৰেটৰীটোত মই কাম কৰাৰ ইচ্ছা মোৰ হ'ল তাৰোপৰি মই আমেৰিকালৈও লিখিছিলোঁ 2জনমানলৈ এনেকুৱা ধৰণৰ কামত কিন্তু তেওঁলোকৰ মানে সঁহাৰি পাইছিলোঁ যদিও খুব মনঃপুত নহ'ল মোৰ কিন্তু যিজন জাপানৰ নাকামুৰালৈ লিখোঁতে তেওঁ মানে মোক প্ৰজেক্ট এটা ছাবমিট কৰিবলৈ দিলে গতিকে মই কি কাম কৰিব খোজোঁ সৰুকৈ প্ৰজেক্ট এটা মই দি পঠিয়ালোঁ তেওঁ তাকে আৰু মডিফাই কৰি তেওঁলোকৰ জাপান গভৰ্ণমেণ্টৰ তাত ছাবমিট কৰিলে তেতিয়া মই স্কলাৰশ্বিপটোৰ নামটো এতিয়া পাহৰি গৈছোঁ অলপমান সেই জাপানীজ গভৰ্ণমেণ্টৰ মই এডুকেশ্যন ডিপাৰ্টমেণ্টৰ এটা ভাল মানে খুব ভাল হেৰি পালোঁ ফেলোশ্বিপ পালোঁ মানে ভিজিটিং চাইণ্টিষ্ট পজিশ্যন পালোঁ তাৰপিছতে সেইটো মানে ইমান ভাল যে এজন প্ৰফেচাৰেহে পায় মানে তেনেকুৱা ধৰণৰ তাৰপিছত গতিকে তেওঁৰ লেবৰেটৰীত মই যিখিনি কাম কৰিব বিচাৰোঁ সেই তাৰ সকলো সা সুবিধা আছে সেইকাৰণে মই তাত এবছৰৰ কাৰণে পালোঁ তালৈ গৈ পেলাই মই সেইকাৰণে মই ভাবিলোঁ যে মই যদি ভালকৈ কাম নিশিকোঁ তেতিয়াহ'লে মই ইয়াত আহি এটা লেবৰেটৰী প্ৰতিষ্ঠা কৰা সাংঘাতিক কথা মানে কাৰণ আৰু এইটো হাৰ্কিলিয়ান টাস্ক বুলি মই লিখিছোঁ কিবা ঠাইতো কাৰণ একোৱেই নাই আৰু কোনো ইয়াত মানে প্লাজমাটো কেনেকৈ প্ৰডিউচ কৰে ইভেন ইউনিভাৰ্চিটিৰ ফিজিক্স ডিপাৰ্টমেণ্টৰ প্ৰফেচাৰসকলে তেতিয়াৰ দিনত নাজানে এইটো কেনেকৈ প্ৰডিউচ কৰে কি কথা এনেকৈ সোধে মানে গতিকে তেনে ক্ষেত্ৰত অসমত ইমান মানুহে এক্সপেৰিমেণ্ট সম্পৰ্কে প্লাজমাৰ নাজানে হয়তো থিয়ৰী কেইজনমানেহে জানে থিয়ৰীটো হয়তো কৰিছে কিন্তু এই যে নাজানে মই ভাবিছোঁ কেনেকৈ মই তেনেকুৱা নজনা এখন ঠাইত এটা এক্সপেৰিমেণ্টেল লেবৰেটৰী মানে হেৰি কৰিম প্ৰতিষ্ঠা কৰিম সেই উদ্দেশ্যে মই সেই স্কলাৰশ্বিপটো লৈ তালৈ গ'লোঁ গৈ মই সেই 1 বছৰ কাল খুব দেহেকেহে কাম কৰিলোঁ ৰাতিপুৱাৰ পৰা গধূলিলৈকে 12টালৈকে কাম কৰোঁ আৰু তাত জাপানখন খুব ভাল ঠাই আছিল তেতিয়াতো সাংঘাতিক ভাল
আৰু হেৰিয়াৰ কাৰণে নিৰাপত্তা খুব বেছি লেডিজৰ কাৰণে মানে মহিলাসকলৰ কাৰণে ৰাতি 12টা বজাত ট্ৰেইনত মই দুখন ট্ৰেইন হেৰি কৰি মোৰ এপাৰ্টমেণ্টলৈ আহোঁ একো অসুবিধা নাপাওঁ তাৰপৰা মানুহবিলাক মানে খুব ৰিজাৰ্ভ হ'লেও আকৌ যেতিয়া বিপদত দৰকাৰ হয় তেতিয়া সহায়ো কৰে তাৰোপৰি মোৰ গাৰ্জেনো খুব ভাল আছিল মই সেই বছৰটো ধৰি এক্সপেৰিমেণ্ট কৰিলোঁ দুখন পেপাৰ তাৰ পৰা পাব্লিছ কৰিলোঁ আৰু গতিকে মই এতিয়া গম পালোঁ যে কি কাম কৰিলে কেনেকৈ কাম কৰিলে আৰু কি বস্তুৰ সহায়ত মই এনেকুৱা ধৰণৰ মোৰ ইচ্ছা কৰা ধৰণৰ এটা লেবৰেটৰী মই হেৰি কৰিব পাৰোঁ প্ৰতিষ্ঠা কৰিব পাৰোঁ সেইমতে আহি মই বুজবুৱাৰ লগতো কথা পাতিলোঁ তেওঁ তেতিয়া আমি লগ লাগি মই এক্সপেৰিমেণ্টৰ কথা লিখি তেওঁ থিয়ৰীৰ কথা লিখি এটা প্ৰজেক্ট অসম গভৰ্ণমেণ্টক প্ৰথমতে ছাবমিট কৰিলোঁ তাৰপিছত সেইটো পোৱাৰ পিছত মই কিছু কাম কৰিবলৈ সুবিধা পালোঁ তাৰমানে লাহেকৈ যিখিনি প্ৰয়োজনীয় খুব প্ৰয়োজনীয় মানে একেবাৰে মিনিমাম যিখিনি নহ'লেই নহয় সেই বস্তুখিনি লৈ পেলাই মই কাম আৰম্ভ কৰিলোঁ সেই কামখিনি কৰাৰ লগে লগে মোৰ আত্মবিশ্বাস এটা আহিলে মই লেবৰেটৰীটো ভালকৈ কৰিব পাৰিম তাৰপিছত মই সেইটো কাম কৰোঁতে জাপানৰ পৰাও নাকামুৰা আহি মোক কিছু সহায় কৰি দিলে কাৰণ তাৰ ভিতৰত কিছুমান কমপ্লিকেটেড কম্পনেণ্টছ কিছুমান সোমোৱাব লাগে সেইখিনি তেওঁ তাৰ পৰা লৈ আনিলে বা পঠিয়াই দিলে কিছুমান পঠিয়াই দিলে আমি সেইবিলাক আনি পেলাই তাত যিবিলাক দৰকাৰ হয় সেইবিলাক আমি সকলো কানেক্ট কৰি পেলাই সংযোগ কৰি আমি এটা সুন্দৰ লেবৰেটৰী কৰিলোঁ এটা সৰু এটা পৰীক্ষামূলক লেবৰেটৰী কৰিলোঁ আৰু লাহে লাহে এইটো কথাটো বিয়পি পৰিল বহুত ঠাইত ইণ্টাৰভিউ লৈছিল মোক বা মই আহি জাপানৰ কিতাপ লিখিছিলোঁ তাৰপিছতে সেইকাৰণে বহুতে অকণ ইণ্টাৰেষ্ট হ'ল তাত চাবলৈ আহিল আহি 2-এজন ছাত্ৰ আহিলে যে ৰিচাৰ্চ কৰিম আমি প্লাজমা ফিক্সত বাইদেউৰ লগত সেইকাৰণে মই খুব ভাল পালোঁ তেওঁলোকৰ চাকৰি আছে গতিকে পাৰ্ট টাইমাৰ হিচাপে লৈছোঁ কাৰণ তেতিয়ালৈকে আমাৰ এইটোতো ইমান হেৰি হৈ উঠা নাই এটা এষ্টাব্লিছড হেৰি হৈ পৰা নাই অনুষ্ঠান হৈ পৰা নাই তাৰপিছত আৰু তাৰপিছত আমাৰ পিছলৈ চোৱা নাই মই আকৌ নিজে এক্সপেৰিমেণ্টৰ কাৰণে লাহে লাহে হেৰি দিলোঁ অসম ভাৰত গভৰ্ণমেণ্টৰ ভাৰত চৰকাৰৰ যিটো বিজ্ঞান আৰু প্ৰযুক্তি বিভাগ তাত এটা পিছত এটাকৈ মই মানে প্ৰজেক্ট দিবলৈ ধৰিলোঁ মানে প্ৰত্যেক বছৰে নহয় এইবছৰ দিলোঁ 2 বছৰ শেষ হৈছে আকৌ এটা দিলোঁ তেনেকৈ এতিয়ালৈকে মই প্ৰায় 10-12টামান প্ৰজেক্ট গৱেষণাৰ বহুতো প্ৰজেক্ট আমি কমপ্লিট কৰিছোঁ মানে সমাধান কৰিছোঁ সেইবিলাক হ'ল প্ৰথম কথা হ'ল প্লাজমা সম্পৰ্কে জানিবলৈ হ'লে তাৰ যিবিলাক ফাণ্ডামেণ্টেল কথা কিছুমান জানিব লাগিব বা তাৰ যিবিলাক প্লাজমা প্ৰপাৰ্টিজ জানিব লাগিব সি কেনেকৈ আচৰণ কৰে বা সেইবিলাক কিহত প্ৰয়োগ কৰিব পাৰি সেই গোটেই কথাখিনি জানিবলৈ হ'লে তাৰ ধৰ্ম সি বেলেগ বেলেগ ৱেভছ বা তাৰ কেনেকুৱাকৈ গতি কৰে এইবিলাক কথা আমি নাজানিলে নহ'ব আৰু পৃথিৱীৰ ইউনিভাৰ্চতো 99%ই হ'ল মানে প্লাজমা গতিকে তেনেস্থলত আৰু প্লাজমাই বহুত কাম কৰি আছে এতিয়া সূৰ্যৰ পৰা ৰশ্মিটো আহিছে প্লাজমা আয়নোস্ফিয়াৰত আমাৰ প্লাজমা আছে মেগনেটোস্ফিয়াৰতো সেইদৰে প্লাজমা ইণ্টাৰেকশ্যন হৈছে এইবিলাক কথা জানিবলৈ হ'লে প্ৰথমতে থিয়ৰিটিকেল মডেল কিছুমান কৰি লৈ পিছত সেইবিলাক পৰীক্ষামূলক প্ৰমাণ কৰিব লাগে আমি তেনেকুৱা ধৰণৰ কিছুমান কৰিছোঁ ৱেভছ এণ্ড ইনষ্টেবিলিটিজ বুলি কয় তাৰমানে তাত ঢৌবোৰ কেনেকৈ উৎপন্ন হয় তাৰ অস্থিৰতাটো কেনেকৈ আহে তাৰপিছত আমি কৰিছোঁ কিছুমান শ্বীট এণ্ড ইনষ্টেবিলিটিজ তাৰপিছত কেঅটিক ফেনমেনা সি কেঅটিক বিহেভিয়াৰ কৰে সেই তেনেকুৱা ধৰণৰ প্ৰগ্ৰেম কৰিছোঁ আমি প্ৰজেক্ট কৰিছোঁ তাৰপিছত সেইবিলাক কৰাৰ পাছত এনেকুৱা যিবিলাক আমাৰ পিয়ৰ প্লাজমা ফিজিক্সৰ কিছুমান কথা সেইবিলাক আমি এক্সপেৰিমেণ্টেলি প্ৰুফ কৰাৰ পিছত আমি কিছুমান নতুন কাম কৰিছিলোঁ এটা হ'ল মানে কেঅটিক বিহেভিয়াৰটো এক্সপেৰিমেণ্টেলি কেইটামান ৰুট আমাৰ লেবৰেটৰীৰ পৰা ওলাইছিল মানে প্ৰমাণ কৰাটো তাৰপিছত যিটো থিয়ৰিটিকেলি কেঅটিক ৰুট আছিল সেইটো প্ৰমাণ কৰিছোঁ তাৰোপৰি আমি শ্বীট ইনষ্টেবিলিটিজৰ নতুন কাম কৰিছিলোঁ সেইবিলাক খুব ভাল ভাল জাৰ্নেলত প্ৰকাশ পাইছে তাৰোপৰি ৱেভছ এণ্ড ইনষ্টেবিলিটিৰো কিছু কাম কৰিলোঁ এতিয়া আমাৰ ডিভিজনত অৱশ্যে প্লাজমা ফিজিক্স ডিভিজনটোত বহুত ধৰণৰ কাম কৰিছে সেইবিলাক মানে পৃথিৱীৰ যিবিলাক ভাল কাম কৰিছে তাৰ লগত সমানে ফেৰ মাৰিব পৰা গতিকে ষ্টুডেণ্টবিলাকো বাহিৰত গৈ প্ৰশিক্ষণ লৈছে ফৰেনত গৈছে বহুতবিলাক তাৰোপৰি এতিয়া লাহে লাহে মই এপ্লিকেশ্যনৰ ছাইডলৈ আহিলোঁ
প্ৰথমতে কৰিলোঁ যে প্লাজমা পলিমাৰাইজেশ্যন সেইটোৰ এটা প্ৰথম কাম হ'ল প্লাজমা পলিমাৰাইজেশ্যনৰ সহায়ত কেনেকৈ বেল মেটেল আমাৰ যিবিলাক আছে সেইবিলাক ক'লা পৰি যায় বা হেৰি হয় কঁহে ধৰে বুলি যে কয় ক'লা পৰি যায় কেতিয়াবা খুৰখুৰীয়া হৈ যায় সেইবিলাক প্ৰটেকশ্যন সেইবিলাক প্ৰটেক্ট কৰিবৰ কাৰণে প্লাজমা পলিমাৰাইজেশ্যন কৰিছোঁ আমি কিছুমান পলিমাৰৰ সহায়ত এটা তিনি পাতল মানে নেনো স্কেল ষ্ট্ৰেংথত মানে আমি এটা পাতল চামনি দিছোঁ তেতিয়া তাৰ সেইবিলাক কৰচিভনেছটো তাৰ আঁতৰি যায় কঁহে নধৰে তাৰ ছাৰ্ফেচটো তাৰ উপৰিভাগ সদায় চিকচিকাই থাকে এতিয়া মোৰ লেবৰেটৰীত আছে যে প্ৰায় 10-12 বছৰ আগতে কৰা কাঁহৰ যিবিলাক মানে পাত্ৰ বা কাঁহৰ স্লেব কিছুমান কৰিছোঁ সেইবিলাক চব এতিয়াও সুন্দৰকৈ সোণৰ দৰে জিলিকি থাকে আমি সেই দুবিধ কৰিছোঁ এবিধ হ'ল ইউটেনচিলৰ কাৰণে ব্যৱহাৰ কৰিব পৰাকৈ আচবাব পত্ৰ পাকঘৰৰ আৰু এবিধ ডেকৰেটিভ মানে এই দুবিধ আমি কৰিছোঁ এতিয়া আমাৰ সেইটো কমাৰ্চিয়েলাইজেশ্যন হ'ব সেইটো এটা সুবিধা হ'ব কিন্তু তেতিয়াহ'লে সেইটো কমাৰ্চিয়েলাইজেশ্যন হ'লে সেইটো কাৰণে আমাৰ কাম কৰি আছে এতিয়া সেইটো সুবিধা হ'লে আমাৰ যিটো কটেজ ইণ্ডাষ্ট্ৰি বেল মেটেলৰ সেই ইণ্ডাষ্ট্ৰিটোৰ মানে কিছু মানে সুবিধা এইকাৰণে হ'ব যে তাত যদি আমি প্লাজমা পলিমাৰাইজেশ্যন কৰি দিব পাৰোঁ তেতিয়াহ'লে সেই বস্তুবোৰ বহুতে কিনিব বা বিদেশলৈ যাব তাতে ৰপ্তানি কৰিব পাৰিব সেই এটা সুবিধা হৈছে অলৰেডি আমাৰ কিছুমান কোম্পানীয়ে আহি পেলাই যোগাযোগ কৰিছে আৰু এটা কৰিছোঁ আমি মুগা সূতাটো প্লাজমা পলিমাৰাইজেশ্যন কৰিছোঁ মুগা সূতাটো এনেকৈ কৰিছোঁ যাতে সেই সূতাটোত তাৰ পানী শুহি লয় নহয় মুগাবোৰ দি দিলে সেই নুশুহাকৈ থাকিব পাৰে তেতিয়াহ'লে হ'ব কিন্তু সেই সূতাডাল আমি অপাৰেশ্যনত যিডাল সূতা ব্যৱহাৰ কৰে তাত ব্যৱহাৰ কৰোঁ আৰু আমি যিবিলাক উৎকৃষ্ট অপাৰেশ্যনৰ সূতা সেইবিলাক আমি কম্পেয়াৰ কৰিছোঁ সেইবিলাকৰ সৈতে সি সমানে সেই কোৱালিটি লাভ কৰিছে গতিকে সেই তেনেকুৱা ধৰণৰ কাম কৰিছোঁ তাৰোপৰি এতিয়া মই কৰি আছোঁ বৰ্তমান ফুৱেল চেলৰ ওপৰত তাৰোপৰি মোৰ সহকৰ্মীসকলেও বহুত বেলেগ বেলেগ কৰিছে এই যে ডিটেক্টৰ উলিওৱা হেৰি কৰা ফটো ডিটেক্টৰ তাৰপিছত চ'লাৰ চেল এইবিলাকো কৰি আছে বহুতে তাৰোপৰি মই এতিয়া বৰ্তমান কৰিছোঁ ফুৱেল চেল বুলি কয় হাইড্ৰজেন গেছটো মানে ফুৱেল হিচাপে ব্যৱহাৰ কৰে তাৰপিছত সেইটো এটা বৰ ইণ্টাৰেষ্টিং হ'ল আমি প্লাজমা প্ৰচেছেৰে মেমব্ৰেন বনাইছোঁ বনাই আমি ইলেক্ট্ৰড আকৌ নিজে তৈয়াৰ কৰিছোঁ ইলেক্ট্ৰড মানে প্লেটিনাম ডিপজিশ্যন কৰি তাৰপিছত এটা চেল বনাইছোঁ সেই চেলটোত মানে কিমান ভল্ট মানে উৎপন্ন কৰিব পাৰি ষ্টেক কৰি সেইদৰে কৰোঁতে আমি যিটো মেমব্ৰেন কৰিছোঁ এতিয়া আমি তামোলৰ গছৰ ঢকুৱাৰ যিটো বাকলি সেই বাকলিটো মেমব্ৰেন হিচাপে ইউজ কৰিছোঁ সেইটো কাৰণে আমি যথেষ্ট পৰীক্ষা নিৰীক্ষা কৰি আছোঁ এতিয়াও সেইটো সম্পূৰ্ণ হোৱাগৈ নাই গতিকে এনেধৰণৰ আমি বহুত মানে এপ্লিকেশ্যন বা প্ৰয়োগৰ ক্ষেত্ৰতো কাম কৰিব পাৰোঁ তাৰোপৰি প্লাজমাৰ এতিয়া যেনিবা আমি ৰোগীৰ হাতত কাটিছে তেতিয়া সেইটো শুকাবৰ কাৰণে প্লাজমা ৰে দিব পাৰি মানে কম ভল্টেজৰ সেইটো দিলে শুকায় সেইবিলাক পৃথিৱীত বহুত ঠাইত কৰিছে জাবৰবিলাক নিষ্কাশন কৰিব পাৰি পুৰি পেলাই বেলেগ গেছলৈ তৈয়াৰ কৰিব পাৰি তাৰোপৰি দাঁতৰ ৰং কৰিব পাৰি তাৰপিছত পয়জনাছ যিবিলাক গেছ সেইবিলাক আমি যিবিলাক ব্যৱহাৰ উপযোগী সেইবিলাকলৈ পৰিণত কৰিব পাৰে সেইকাৰণে প্লাজমাৰ বহুত এতিয়া মানে গোটেই টেকন'লজিবোৰ যথেষ্ট পৰিমাণে পৃথিৱীত প্লাজমা টেকন'লজিৰে কৰা হৈছে সেইকাৰণে মই ভাবোঁ যে প্লাজমা ৰিচাৰ্চৰ বহুতো ভাল ফল আছে আৰু অদূৰ ভৱিষ্যতে নানা ধৰণৰ প্ৰয়োগৰ ক্ষেত্ৰত এইবিলাক ব্যৱহাৰ কৰা যায় মই অৱশ্যে অকল প্লাজমাৰ গৱেষণাই যে কৰি থাকোঁ সেইটো নহয় তাৰোপৰি আৰু এটা দৰকাৰী কথা হ'ল আমাৰ ইনষ্টিটিউটটো গঢ়াত ইনষ্টিটিউটটো মানে অনুষ্ঠানটো গঢ়াত মই মানে যথেষ্ট তাত বৰঙণি যোগাবলগীয়া হৈছিল প্ৰথম কথা মই যেতিয়া আহোঁ তেতিয়া এই ইনষ্টিটিউটটো এটা চালুকীয়া অৱস্থাত আছিলে তাৰপিছত আমাৰ প্লাজমা ফিজিক্সৰ লগে লগে ফিজিকেল চায়েন্স ডিভিজন এটা হ'ল য'ত মানে কেমিষ্ট্ৰি ফিজিক্স আৰু এইবিলাকো আহিল মেথামেটিকেল এণ্ড কম্পিউটেশ্যনেল চায়েন্স হ'ল লাইফ চায়েন্স হ'ল গতিকে প্ৰায় বিভিন্ন বিষয়ৰ বহুতো মানে গৱেষণা হিচাপে গঢ় ল'লে গৱেষণাৰ উৎস হিচাপে কিন্তু ইয়াত এতিয়া খুব ভাল ভাল ষ্টুডেণ্ট আহে ছাত্ৰ ছাত্ৰীসকল আহে তাৰোপৰি বেলেগ বেলেগ ফেলোশ্বিপ যিবিলাকে পায় ইনস্পায়াৰ ফেলোশ্বিপ ৰামানুজন ফেলোশ্বিপ ৰামলিংগম ফেলোশ্বিপ তাৰোপৰি বিদেশৰ পৰাও বহুত ল'ৰা যিবিলাক ভাৰতীয় ল'ৰা মানে বাহিৰত আছে সেইবিলাকো আহি ইয়াত সেইবিলাক ৰিচাৰ্চ কৰিছেহি
তাৰোপৰি আমাৰ আচলতে আগতে আমাৰ অনুষ্ঠানটো যেতিয়া অসম গভৰ্ণমেণ্টৰ অধীনত আছিল তেতিয়া সেই অনুষ্ঠানটোৱে যিমানখিনি অৰ্থ সাহায্য পাব লাগে সিমানখিনি পোৱা নাছিল কেৱল মাত্ৰ দৰমহাকেইটা কোনোমতে দি থাকিব পৰাকৈহে পাইছিল তেতিয়া আমাৰ নিজৰ ভাল ঘৰ দুৱাৰ নাছিল তথাপিতো আমি আমাৰ যিটো অসম বিজ্ঞান সমিতিয়ে ইয়াত মানে আগভাগ লৈছিল তেওঁলোকে যাতে কেনেকৈ অনুষ্ঠানটো গঢ়িব পাৰে তাৰ লগত বহুতো অসম বিজ্ঞান সমিতিৰ মানুহ অনিল গোস্বামী ছাৰ পৃথক ছাৰ আৰু নানা ধৰণৰ মানুহ মানে সকলো ধৰণৰ মানুহ ইয়াত হেৰি আছিলে ইয়াত লগত নিযুক্ত আছিল জড়িত আছিল কাৰণ তেওঁলোকে ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকন'লজি যিটো ভাৰত গভৰ্ণমেণ্টৰ ভাৰত চৰকাৰৰ যিটো হেৰি বিভাগ সেই বিভাগত সকলোৱে লাগি ভাগি আমি প্ৰজেক্ট ছাবমিট কৰিছিলোঁ এই অনুষ্ঠানটো লোৱা সম্পৰ্কে ইয়াৰ পিছত বহুদিন ধৰি এইটো চলিলে আমি ধৰক মনমোহন সিঙৰ পৰা আৰম্ভ কৰি নানা মন্ত্ৰী আৰু অফিচাৰসকলকো লগ কৰিছিলোঁগৈ ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকন'লজি তাৰোপৰি আমাক সমৰ্থন কৰিছিল বেলেগ বেলেগ ৰিচাৰ্চ লেবৰেটৰীৰ মানুহবিলাকে ভাবা এটমিকৰ মানুহে বা ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকন'লজিৰ মানুহো তাৰ ফলস্বৰূপে এইটো অৱশেষত যথেষ্ট কষ্টৰ সন্মুখীন হৈছিল তেতিয়া 2009 চনত আমি DPR মই থাকোঁতে মই যেতিয়া ডিৰেক্টৰ হ'লোঁ 2005 চনত ইয়াৰ ডিৰেক্টৰ হৈছোঁ তাই 2005 চনত ডিৰেক্টৰ হোৱাৰ পিছতে মই নিজে ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকন'লজিলৈ গৈ তাত যিখিনি ফৰ্মেলিটিজ কৰিব লাগে যিখিনি কাম কৰিব লাগে যিখিনি প্ৰজেক্ট ছাবমিট কৰিব লাগে বা যিখিনি আমাৰ অনুষ্ঠান সম্পৰ্কে তেওঁলোকক জনাব লাগে বা অফিচিয়েল কামবিলাক ঠিক হৈছে নাই সেই সকলোবিলাক চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত মই যথেষ্ট যোগাযোগ কৰিলোঁ লগত মোৰ কলিগ সকলো সহায় কৰিছিল তাৰপিছত অৱশেষত গৈ 2009 চনৰ মাৰ্চ মাহত এই অনুষ্ঠানটো ভাৰত চৰকাৰে ল'লে আৰু তেতিয়াৰ পৰা অৱশ্যে আমাৰ অনুষ্ঠানটোৱে এনে সা সুবিধা পাইছে যে এতিয়া সকলো ধৰণৰ সুবিধাটো পাইছে ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটিজ পাইছে চেণ্ট্ৰেল ইনষ্ট্ৰুমেণ্টেশ্যন ফেচিলিটিজ পাইছে বিল্ডিং পাইছে এতিয়া ভাল হোষ্টেল হৈছে তাৰপিছত এই গেষ্ট হাউচ আছে এতিয়া যিখিনি এটা পূৰ্ণাংগ অনুষ্ঠানে পাব পৰা সুবিধা সেই সকলো সুবিধাই এতিয়া পাইছে তাৰোপৰি আমাৰ এই অনুষ্ঠানৰ পৰা যিখিনি ৰিচাৰ্চ গৱেষণা কাম হৈছে প্ৰায় যোৱা 10 বছৰমানৰ ভিতৰত সেই গৱেষণাখিনি অকল ভাৰততেই নহয় পৃথিৱীৰ বহু ভাল গৱেষণাৰ লগত মানে ফেৰ মাৰিব পৰা হৈছে আৰু সেয়েহে আমাৰ অনুষ্ঠানৰ নামো এতিয়া চৌদিশে বিয়পি পৰিছে তাৰোপৰি মই ভাবোঁ যে অদূৰ ভৱিষ্যতে ই আৰু নাম কৰিব আৰু তাৰ কাৰণে আমাৰ গোটেই সকলোখিনি মানুহে যিসকল ইয়াৰ লগত জড়িত আছে সেই সকলোৱে অনেক কষ্ট কৰিছে আৰু তাৰ বিনিময়ত আজি এটা পূৰ্ণাংগ অনুষ্ঠান গঢ়ি উঠিছে আৰু ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকন'লজি গোটেই নৰ্থ ইষ্ট ইণ্ডিয়াত এইটোৱেই হ'ল একমাত্ৰ অনুষ্ঠান আৰু ইয়াতে মানে সকলো ধৰণৰ এতিয়া সুবিধা দি ৰিচাৰ্চৰ প্ৰসাৰতা লাভ কৰাৰ কাৰণে সকলোৱে চেষ্টা কৰিছে এই অনুষ্ঠানটোত মই 1986 চনতেই ইয়াত যোগদান কৰিছিলোঁ তেতিয়া এছিষ্টেণ্ট প্ৰফেচৰ হিচাপে ইয়াৰ পিছত মই জাপানলৈ গৈছিলোঁ আৰু কাম শিকিবৰ কাৰণে এটা ফেলোশ্বিপ পায় ভিজিটিং চাইণ্টিষ্ট ফেলোশ্বিপ পায় তাৰপিছত মই এছ'চিয়েট প্ৰফেচৰ হ'লোঁ আকৌ সেই অৱস্থাতে মই যেতিয়া ইণ্ডো জাৰ্মান এক্সচেঞ্জ প্ৰগ্ৰেম এটাত কিল ইউনিভাৰ্চিটিলৈ গৈছিলোঁ জাৰ্মানৰ মানে কিল ইউনিভাৰ্চিটি জাৰ্মানীত থকা গতিকে তাত মই 3 মাহ কটালোঁ তাত নন লিনিয়াৰ ডাইনেমিক্স বা এনেকুৱা ধৰণৰ ডাষ্টি প্লাজমাৰ কিছু কাম শিকি আহিছিলোঁ ইয়াৰ পিছত মই 2000 চনত মানে 1999 বা 2000 চনতে মই মানে প্ৰফেচৰশ্বিপ পাইছিলোঁ তাৰ পৰা মই এই অনুষ্ঠানটো আচলতে মই যেতিয়াৰ পৰা এছিষ্টেণ্ট প্ৰফেচৰ আছিল তেতিয়াৰ পৰাই মই সেইটো বিভাগৰ মুৰব্বী হিচাপে কাম কৰিছিলোঁ তাৰোপৰি গভৰ্ণিং কাউন্সিলতো ইয়াত মই মেম্বাৰ হিচাপে 3টা টাৰ্ম কৰিছিলোঁ আৰু অৱশেষত গৈ মই অল ইণ্ডিয়া বেচিছত যিটো কম্পিটিশ্যন হৈছিল প্ৰতিযোগিতা হৈছিল ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকন'লজি এটা ইণ্টাৰভিউ হৈছিল সেই ইণ্টাৰভিউ দি মই ইয়াৰ ডিৰেক্টৰ হিচাপে নিৰ্বাচিত হৈছিল তাৰোপৰি সেই ডিৰেক্টৰ হিচাপে নিৰ্বাচিত হোৱাৰ উপৰিও মই যিটো নেশ্যনেল একাডেমি অফ ছায়েন্স তাৰ মই ফেল' হিচাপে মনোনীত কৰিছিল আৰু সেইকাৰণে মই FNASC সেই হিচাপেও মই তাত সন্মান পাইছোঁ
তাৰোপৰি আৰু ক'বলৈ পাই মই সুখী হৈছোঁ যে এতিয়া বৰ্তমান মানে মহিলাই হওক বা পুৰুষেই হওক বৰ্তমান অৱস্থাত ফিজিক্স ডিপাৰ্টমেণ্টত FNSC অসমত এতিয়ালৈকে কোনো নাই মানে সেইকাৰণে মই নানা ধৰণৰ সুবিধাও পাইছোঁ ইয়াৰ কাৰণ হ'ল যে মই যথেষ্ট ভালকৈ বোধ হয় ৰিচাৰ্চ কৰিছিলোঁ তাৰ ভিতৰত মই 156খন মোৰ পাব্লিকেশ্যন আছে ইণ্টাৰনেশ্যনেল জাৰ্নেলত 92খন হৈছে তাৰোপৰি দিনে দিনে এইচ ইণ্ডেক্সো বাঢ়ি আহিছে গতিকে সেইবিলাক কৰিছোঁ যে মোৰ নিজৰ একাগ্ৰতা আৰু নেৰানেপেৰা চেষ্টাৰ বিনিময়ত মই এইখিনি কৰিছোঁ বহুত অসুবিধাৰ সন্মুখীন হৈ মই কৰিছিলোঁ আৰু সেইবিলাকক মই প্ৰত্যাহ্বান হিচাপে লৈছিলোঁ মই কেতিয়াও সেইবিলাকক মই যাতে দুৰ্বল হৈ নাযাওঁ মই প্ৰত্যাহ্বান হিচাপে লৈ য'ত পাৰোঁ মই সেই প্ৰত্যাহ্বানবিলাকৰ সন্মুখীন হ'বলৈ চেষ্টা কৰি মই এইখিনি অৱস্থা পাইছিলোঁ আৰু সেইবাবে মোৰ সেই কামৰ স্বীকৃতি দিয়াৰ কাৰণে মই কেইটামান হয়তো এৱাৰ্ডো পাইছোঁ সেইকেইটা পাই মই যথেষ্ট অনুপ্ৰাণিত হৈছোঁ কাৰণ সেইবিলাকে মোক আৰু কাম কৰিবলৈ কাম মই কৰিব পাৰিছোঁ তাৰ কাৰণে মই অৱশ্যে যথেষ্ট অনুপ্ৰেৰণা পাইছোঁ বিশেষকৈ মোৰ সহকৰ্মীসকলৰ পৰা পাইছোঁ ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকন'লজিয়েও মোক বহু কথাত মানে সুবিধা দিছে আৰু মোৰ এই কামৰ কাৰণে স্বীকৃতি দি কিবা বহুখিনি এৱাৰ্ড মই পাইছোঁ যেনে প্ৰথম কথা হ'ল মই এটা দুৰ্লভ টেকা মেমৰিয়েল এৱাৰ্ড অসম বিজ্ঞান সমিতিৰ পৰা পাইছিলোঁ 1998 চনত তাৰপিছত মই ইয়াৰ উপৰিও মই অকল যে বিজ্ঞানৰ চৰ্চাই কৰোঁ সেইটো নহয় মই সাহিত্য সংগীতৰো চৰ্চা কৰিছিলোঁ সাহিত্য এতিয়াও কৰি থাকোঁ সংগীতৰ চৰ্চা পিছে মই বেহলা বজাবলৈ শিকিছিলোঁ বা তাত মই বিষয়টো ডিগ্ৰীও পাইছিলোঁ কিন্তু মই বিশেষ অসুবিধাৰ কাৰণে এৰি দিবলগীয়া হ'ল আৰু ইয়াৰ পিছত মই সাহিত্য চৰ্চাৰ কৰোঁতে মই শিল্পীসকলৰ বিষয়ে এখন কিতাপ লিখিছিলোঁ শিল্পী জীৱনৰ জগত বুলি তাৰ বাবে অসম সাহিত্য সভাই মোক 2002 চনত বাসন্তী বৰদলৈ পুৰস্কাৰ দিছিল তাৰোপৰি পপুলাৰ ছায়েন্স ৰাইটিঙৰ বাবে ঘনশ্যাম গোস্বামী মেমৰিয়েল এৱাৰ্ড পাইছিলোঁ 2004 চনত ইয়াৰ পিছতে মই নেশ্যনেল একাডেমি অফ ছায়েন্সৰ প্ৰথমতে মেম্বাৰ হিচাপে 2004 চনত মোক মনোনীত কৰা হ'ল আৰু তাৰ পিছৰ বছৰে মোক তাৰ ফেল' হিচাপে মনোনীত কৰা হ'ল আৰু ইয়াৰ পিছতে 2005 চনত মই সাধনী চৌৰ্য এৱাৰ্ড পালোঁ আৰু 2005 চনতে সেইখিনি সময়তে মই কেইবাটাও এৱাৰ্ড একেলগেই পাইছোঁ কমল কুমাৰী নেশ্যনেল এৱাৰ্ড ফৰ অৰিজিনেল ৰিচাৰ্চ ইন ছায়েন্স এণ্ড টেকন'লজি সেই হিচাপত কমল কুমাৰী নেশ্যনেল এৱাৰ্ড পালোঁ আৰু ইয়াৰ পিছত মই 2010 চনত উইমেন ফিজিচিষ্ট এৱাৰ্ড পাইছিলোঁ মাদাৰ টেৰেছা উইমেন্স ইউনিভাৰ্চিটি কাদাইকালান কেৰেলাৰ পৰা এইখিনিয়ে হ'ল মোৰ মানে যিখিনি পুৰস্কাৰ বা সন্মান মই পাইছিলোঁ তাৰ বাবে মই সঁচাকৈ বৰ কৃতজ্ঞ সেইসকলৰ ওচৰত আৰু ই মানে মোক আৰু বেছি কাম কৰিবলৈ অনুপ্ৰেৰণা যোগায় ইয়াৰ উপৰি মই যে অকল গৱেষণাতে ব্যস্ত আছোঁ সেয়ে নহয় মই নানা ধৰণৰ কামতো জড়িত হ'বলগীয়া হৈছে এটা হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট যিটো ডিপাৰ্টমেণ্ট আছে ভাৰতৰ সেই মানৱ উন্নয়ন বিভাগত সেই তাৰ পৰা মোক গুৰু ঘাচিদাস ইউনিভাৰ্চিটি চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ গভৰ্ণিং কাউন্সিলৰ সদস্য হিচাপে নিৰ্বাচিত কৰিছে আজি 2 বছৰ ধৰিতো মই নানা মেল মিটিং তাত কৰি আহিছোঁ তাৰপিছত আৰু এটা প্ৰগ্ৰেম আছে সেইটো হ'ল যে যিবিলাক মহিলাই যে সকলো সময়তে একেৰাহে গৱেষণা কৰিব নোৱাৰে মানে কিছুদিন গৱেষণা কৰাৰ পিছত নিজৰ ঘৰুৱা সমস্যাৰ কাৰণেই হওক অথবা তেওঁৰ অন্য বিশেষ অসুবিধাৰ কাৰণেই হওক বা ল'ৰা ছোৱালীৰ জন্ম লালন পালন আদিৰ কাৰণেই হওক এইবিলাক কাৰণতে তেওঁলোকৰ সেইটো ব্ৰেক হয় মানে মাজতে সেইটো এটা মানে এটা গেপ পৰে গতিকে সেই যিসকল টেলেণ্টেড লেডি আছিল মানে প্ৰতিভা সম্পন্ন এনেকুৱা গৱেষণা কৰিব পৰা যিসকল মহিলা আছে সেই মহিলাসকলে যাতে আকৌ ৰিচাৰ্চটো কণ্টিনিউ কৰিব পাৰে আকৌ তেওঁলোকৰ গৱেষণা চলাই যাব পাৰে তাৰ কাৰণে এই যে বিজ্ঞান আৰু প্ৰযুক্তি বিভাগে মানে ভাৰত চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তি বিভাগে তেওঁলোকক আকৌ কিছুমান সুবিধা দিয়ে সেইটো তেওঁলোকে 57 বছৰ বয়সলৈকে কৰিব পাৰে তাৰ কাৰণে তেওঁলোকে প্ৰজেক্ট ছাবমিট কৰিব লাগে সেই তাত আৰু সেই প্ৰজেক্টবিলাক
কেতিয়াবা প্ৰতি বছৰতে প্ৰায় 150-200 প্ৰজেক্ট আহে সেই প্ৰজেক্টবিলাকৰ কাৰণে এখন ইভেলুৱেশ্যন কমিটি পতা হয় তাত সেই কমিটিত মোক এতিয়া যোৱা 2 বছৰ ধৰি 3 বছৰেই হ'ব হয়তো 2 বছৰ ধৰি চেয়াৰমেন হিচাপে মোক নিযুক্তি দিছে তাৰ উপৰি বিভিন্ন অনুষ্ঠানবিলাকৰ টাটা ইনষ্টিটিউট অফ ফাণ্ডামেণ্টেল ৰিচাৰ্চ পুনে ইউনিভাৰ্চিটি বা মাদ্ৰাছ IIT দিল্লী IIT আৰু ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স তাৰোপৰি কলকাতাৰো সেইদৰে বহু ইনষ্টিটিউটৰ বিভিন্ন ঠাইৰ মানে সদস্য সকলো আছে সেই সকলোৱে একেলগে বিষয়বিলাক যিহেতু পদাৰ্থ বিজ্ঞান মোৰ যিটো গ্ৰুপ সেইটোত পদাৰ্থ বিজ্ঞান গণিত আৰু ষ্টেটিষ্টিক্স গতিকে সেই ক্ষেত্ৰত তেওঁলোকে সেইমতে সদস্যসকল নিৰ্বাচিত কৰে যাতে তেওঁলোকে এইবিলাক বিচাৰ কৰিব পাৰে আৰু তাত সেইখন সমিতিৰ মোক চেয়াৰমেন পাতিছে গতিকে সেই গুৰু দায়িত্বও মই এতিয়া বহুত দিন ধৰি বহন কৰি আছোঁ কিন্তু মই এইখিনিতে এটা কথা ক'ব খুজিছোঁ যেতিয়া মই সেইখন সভাত যাওঁ সেইখন মিটিঙত বহোঁ তেতিয়া দেখোঁ যে সকলো ঠাইৰে যিবিলাক ঠাই কলিকতাই হওক বা মাদ্ৰাছ মধ্যপ্ৰদেশ হওক বা উত্তৰ প্ৰদেশ হওক দিল্লী হওক তাৰ অতি কমেও প্ৰতিখন মিটিঙতে প্ৰায় 4-5 গৰাকীতকৈ অধিক মানে পাৰ্টিচিপেণ্টে জইন কৰে তাত যোগ দিয়ে তেওঁলোকৰ প্ৰজেক্ট ছাবমিট কৰে কিন্তু মই এই কেইবছৰত গোটেই নৰ্থ ইষ্টৰ পৰা মাত্ৰ 3 গৰাকী লেডিজকহে 3 গৰাকী মহিলাকহে তাত লগ পাইছোঁ দুগৰাকী আমাৰ ইনষ্টিটিউটৰ পৰা এগৰাকীয়ে মানে ইনস্পায়াৰ ফেলোশ্বিপ পাইছিল তেওঁ শেষ হোৱাৰ কাৰণে এইটোত এপ্লাই কৰিলে গতিকে তেওঁ সেইটোত পাইছে অৱশ্যে তেওঁ খুব ভাল মেধাৱী ছাত্ৰী আৰু এগৰাকী আমাৰ ইনষ্টিটিউটৰে ৰিচাৰ্চ কৰি আছিলে তেওঁ ব্ৰেক হোৱাৰ কাৰণে তাত আকৌ ফেলোশ্বিপ পাবৰ কাৰণে গৈছিল গতিকে তেওঁ সেই ফেলোশ্বিপ পাইছে তেওঁ সেয়া ডক্টৰেট কমপ্লিট কৰিলে তাৰপিছত এতিয়া অলপতে এই যোৱা 2 মাহমানৰ আগতে মণিপুৰৰ এগৰাকীয়ে গৈছে কিন্তু মোৰ দুখ লাগে আমাৰ অসমতো হওক বা গোটেই উত্তৰ পূব অঞ্চলতে হওক বহুত মহিলা আছে যিবিলাকে এই সুবিধাখিনি আদায় কৰিব পৰা নাই আৰু তেওঁলোকে হয়তো এইটো কথা গম পোৱা নাই নে তেওঁলোকে সেইটো ইচ্ছা কৰা নাই মই নাজানো কিন্তু মোৰ ভাবি দুখ লাগে যে সকলো প্ৰদেশৰ ইমানবোৰ মানে প্ৰতিযোগী আহে কিন্তু আমাৰ এই ঠাইৰ পৰা ইমান কম যায় আঙুলিমূৰত লিখিব পৰা 2-3 গৰাকীহে যায় গতিকে মই ইয়াৰ যোগেদি আহ্বান কৰিছোঁ যাতে মহিলাসকলে যিসকলৰ প্ৰতিভা আছে তেওঁলোকে গৱেষণা কৰি তেওঁলোকৰ ভাল লাগে বা গৱেষণা কৰিবৰ তেওঁলোকৰ শক্তি আছে তেওঁলোকে যদি কিবা সুবিধা পোৱা নাই এই অনুষ্ঠানটোৰ যোগেদি মই তেওঁলোকক আহ্বান কৰিছোঁ এই WOSABC আছে সেই তাত যে তেওঁলোকে ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকনলজি অনলাইনত তেওঁলোকে এপ্লাই কৰিব পাৰি যিহেতু ইলেকশ্যনত উঠিছিল নিৰ্বাচনতো উঠিছিল PSBৰ পৰা যদিও হাৰিছিল সেইকাৰণে আমাৰ তাত আলোচনাবিলাক সদায় সমাজ সম্পৰ্কে ৰাজনীতি সম্পৰ্কে এইবিলাকৰ মানে বিশদ হেৰি হৈছিলে আলোচনা হৈছিল সেইবিলাকো আমি সৰুৰ পৰা শুনি পেলাই বহু কথা শিকিছিলোঁ তাৰপিছত আৰু এটা কথা হ'ল আমাৰ মা দেউতাক মানে দেখিছিলোঁ কোনোদিন মানে কোনো আমাৰ ডাঙৰ মানুহে কথা পাতিলে আমাক শুনিবলৈতো নিদিছিলে তাৰোপৰি মা দেউতাই কোনোদিনে কোনো মানুহৰ বিষয়ে বেয়া কথা আমাৰ আগত নকৈছিল বেয়া মানে কিবা এটা ঘটনাও ঘটিছে বেয়া ঘটনা আমি ডাঙৰ হৈ গম পাইছিলোঁ কিন্তু আমি সৰুকালটো নজনাকৈ গ'ল কাৰণ মা দেউতাই আমাৰ আগত কেতিয়াও এনেকুৱা বেয়া ঘটনাবিলাকৰ কথা বা সেই কথাবোৰ আমাৰ আগত কোৱা নাছিল মানে পতা নাছিল তেওঁলোকে সেইবিলাক কথা কেতিয়াও নাপাতিছিল তাৰোপৰি দেউতাৰ স্কুলৰ বহুতো মেধাৱী ছাত্ৰ আছিল সেইসকলে সুন্দৰ ৰিজাল্ট কৰে তেওঁলোকৰ আদৰ্শ ল'বলৈ আমাক সদায় অনুপ্ৰাণিত কৰিছিল যে তেওঁলোকে কেনেকৈ পঢ়িছিল দুখীয়া মানুহৰ ল'ৰাবোৰেও কেনেকৈ ইমান ভাল কৰিছিল সেইটো কথা সাধাৰণ এই যে তৰ্জাৰ নিচিনা বেৰা দিয়াহে ক্লাছবোৰ আছিলে বা চকীৰ নিচিনা যে কিবা এখন দিয়ে তেনেকুৱাই আছিলে তেতিয়া ইটো ক্লাছত কি পঢ়াইছে আমি এইটো ক্লাছৰ পৰা শ্ৰেণীৰ পৰা এটা শ্ৰেণীত পঢ়া কথাবোৰ শুনিয়ে থাকোঁ তেনেকুৱা আৰু তাৰোপৰি শিক্ষক শিক্ষয়িত্ৰী কম হ'লে কেতিয়াবা তলৰ ক্লাছ লৈ থকা শিক্ষকজনে গৈ আমাৰ ওপৰ ক্লাছত আহি শ্ৰেণী কৰিবলগীয়া আছিল তেনেকুৱা ধৰণৰ তথাপিতো মানে তেওঁলোক যিহেতু খুব আন্তৰিকতাৰে শিক্ষা প্ৰদান কৰিছিল সেইটোৱে মোক খুব মানে ভাল লাগিছিল অন্ততঃ তেওঁলোকে যিটো জানে কথা সেই কথাটো বৰ সুন্দৰকৈ শিকাইছিল তাৰোপৰি পাঠ্যক্ৰম বহিৰ্ভূত কাৰ্যসূচীও কৰিছিলোঁ আমি কেতিয়াবা গল্প কবিতা ৰচনা এইবিলাকতো লিখিছিলোঁৱেই
তাৰোপৰি আমি ঘৰত মানে বাহিৰা কিতাপ যথেষ্ট পঢ়িছিলোঁ। দেউতাই মাহঁতৰ জেঠাইৰ ঘৰত আকৌ বহুত বাহিৰা কিতাপ আছিলে, অসমীয়া বঙালী দুই ভাষাৰে, আমি দুয়োটা ভাষাই পঢ়িছিলোঁ। মই সেইকাৰণে এতিয়াও বঙালী ভাষা খুব পঢ়োঁ, বঙালী ভাষাৰ কিতাপ পঢ়োঁ, ইংৰাজীটো পঢ়োঁৱেই, অসমীয়া পঢ়োঁৱেই। গতিকে মই তিনিওটা ভাষাৰে কিতাপ মই সমানেই পঢ়োঁ, আৰু তাৰ পৰা মোৰ বহুতো মানে লাভো হৈছে, কাৰণ এই বিভিন্ন ঠাইত গ'লে মোৰ এইবিলাক কথা যিসকল মানে সংস্কৃত সমাজ সেইবিলাক লোকৰ কথা পাতিবলৈ মোৰ সুবিধা হয়। তাৰোপৰি অধ্যয়নৰ পৰৱৰ্তী পৰ্যায়ত মই কৈয়ে আহিছোঁ যে মই কি কি কাম কৰিলোঁ। তাৰোপৰি জীৱনত প্ৰভাৱ পেলোৱা ব্যক্তি সম্পৰ্কেও মই ক'লোঁ। আমাৰ স্কুলৰ শিক্ষক শিক্ষয়িত্ৰী, মা দেউতাকতো প্ৰাধান্য প্ৰথমে দিব লাগিব, কিন্তু জেঠাইকো দিব লাগিব মোৰ, তেওঁ বহু কথা শিকাইছিল। ইয়াৰ পিছতো হ'ল কলেজতো মই বহু শিক্ষকক খুব মানে শ্ৰদ্ধা কৰিছিলোঁ। তেওঁলোকৰ শিক্ষা পদ্ধতি ইমান অপূৰ্ব আৰু অতুলনীয় আছিল যে আমি তেওঁলোকৰ পৰা বহু কথা শিকিছিলোঁ। তাৰোপৰি মোৰ কিছুমান ছোৱালীও আছিল আমাৰ একেলগৰ যিবিলাক ছাত্ৰী, তেওঁলোকৰো বহুতে বহু কথা জানিছিল। আৰু সাধাৰণতে কটন কলেজত যিসকল মেধাৱী ছাত্ৰী সেইবিলাকে আহিছিল, গতিকে আমাৰ লগত যিবিলাক চৰ্চা হৈছিল সেইবিলাক উচ্চ পৰ্যায়ৰ চৰ্চাতেও আমি বহু ধৰণৰ প্ৰত্যাহ্বান সন্মুখীন হৈছিলোঁ। আমাৰ আটাইকেইটা ল'ৰা ছোৱালী, বিশেষকৈ আমি ডাঙৰ কেইজনী, আমি যথেষ্ট সংখ্যক আমাৰ সদস্য হোৱাৰ কাৰণে ঘৰৰ পৰিয়ালৰ আৰ্থিক অৱস্থাও খুব স্বচ্ছল হৈছিল, কাৰণ শিক্ষক শিক্ষয়িত্ৰীৰ দৰমহা তেতিয়া সামান্য আছিল। আমি বেলেগ বেলেগ ঠাইত পঢ়িবলৈ মানে স্কুলৰ পৰা ওলাই আহি বেলেগ কলেজত পঢ়িবলগীয়া হৈছিল, হোষ্টেলত থাকিবলগীয়া আছিল, আৰু ইজনীৰ পিছত সিজনীকে ওলাই আহিছিলোঁ। গতিকে আমি সেই পইচাখিনি পাবৰ কাৰণে আমি ঘৰত গৈ টিউশ্যন কৰিছিলোঁ। আনকি আমি স্কুলত থাকোঁতেই মই স্কুলত অংকৰ বা বাইদেৱে ইংৰাজী মানে টিউশ্যন কৰিছিল, সেইদৰে আমি পইচা আৰ্জন কৰিছিলোঁ, যাতে আমাৰ ভৱিষ্যতে পঢ়াৰ কাৰণে আমি ৰাখিব পাৰোঁ বা আমাৰ কিতাপ পত্ৰ কিনিব পাৰোঁ। তাৰোপৰি আমাৰ ঘৰত তেতিয়া দিনত 1960 দশকত আমাৰতো কোনো হেৰি নাছিলে, লাইট নাছিলে, ইলেক্ট্ৰিচিটি নাছিল। তাৰোপৰি পুখুৰীৰ পানী আনিব লাগে বা হেৰি কৰিব লাগে, এখন টেবুলতে কেৰাচিন তেলৰ দুটামান চাকি লৈ গোটেইখিনি ৰাউণ্ড হৈ পঢ়িব লাগে। অৱশ্যে ডাঙৰ হ'লে এখন বেলেগে টেবুল দিছিলে পঢ়িবলৈ, কাৰণ ডিষ্টাৰ্ব হোৱাৰ কাৰণে মা দেউতাই সেইটো যোগাৰ কৰি দিছিল, কিন্তু সৰুকাল চোৱাটো তেনেকৈ পঢ়িছিলোঁ। তাৰোপৰি মানে আমাৰ অন্য অভাৱ অভিযোগ পঢ়া শুনাৰ ক্ষেত্ৰতো আছিলে, তাৰোপৰি অন্যান্য অভাৱ অভিযোগো আছিল। এটা কথা ঠিক যে কেতিয়াবা আমি ভাল যে কাপোৰ কানি পিন্ধিছিলোঁ সেইটো নাছিল, একদম সাধাৰণ কাপোৰ পিন্ধিছিলোঁ। কেতিয়াবা বিয়ালৈ নগৈছিলোঁ কাৰণ আমাৰ ভাল কাপোৰ নাছিল, কাৰণ তথাপিতো দেউতাই এটা উৎসাহ দি কৈছিল যে মানুহক লাভ বিলাসিতাবোৰ নালাগে, চিম্প্লিচিটিটোৱে হ'লে আটাইতকৈ ডাঙৰ কথা। সেইকাৰণে আমি সেইটো কথাই মানি লৈছিলোঁ। তাৰপিছত আমি কলেজত আহিলোঁ, আনকি ঘড়ী এটাও পিন্ধা নাছিলোঁ বাইদেৱে মই, অলংকাৰ পাতিটো দূৰৰে কথা। তাৰপিছতহে লাহে লাহে আমি নিজে কাম কৰি সেইবিলাক নিজে হেৰি কৰিছোঁ। এইবোৰ সাধাৰণ কথাই, সেইটো কথাই যে পঢ়া শুনা হেৰি কৰে সেইটো নহয়। তথাপিতো মই কৈছোঁ যে আমি তেনেকুৱা অৱস্থাৰ পৰা আছোঁ। আজিকালি যিখিনি ল'ৰা ছোৱালীৰ অৱস্থা তেনেকৈ থাকে সেইটোলৈ চাই গৈছোঁ, তেনেকৈ থাকি আমি পঢ়া শুনা কৰি জীৱনৰ মোৰ প্ৰথম আৰম্ভণি প্ৰথমতে MSc পাছ কৰিয়ে কেইমাহমান মানে আমগুৰি গাৰ্লছ স্কুলতো মই শিক্ষকতা কৰিছিলোঁ, বিশেষকৈ বিজ্ঞান আৰু অংক পঢ়াবৰ কাৰণে। তাৰপিছত মই দুলীয়াজান কলেজত চাকৰি পালোঁ, সেই শিক্ষক মানে লেকচাৰৰ। তাৰপিছত প্ৰবক্তা হিচাপে তাত নিযুক্তি পালোঁ। তাত 4-5 বছৰমান কৰাৰ পিছতে মই গৱেষণা কৰিবলৈ গুচি আহিলোঁ, UGC ফেলোশ্বিপ পালোঁ, আগতে গৈছোঁৱেই। তাৰপিছত গৱেষণাৰ পাছত মই ৰিচাৰ্চ লেবৰেটৰীটো পাইছিলোঁ কাম, কিন্তু মই ইতিমধ্যে গৱেষণাৰ কাৰণে ভিজিটিং চাইণ্টিষ্টত ইয়ালৈ গ'লোঁ। ইয়াৰ পিছত মই এই অনুষ্ঠানটোতে 1986 চনৰ পৰা কাম কৰি আছোঁ। আৰু তাৰ মাজে মাজে মই দেশ বিদেশত গৈছোঁ। বিশেষকৈ মই কেইবাটাও ফেলোশ্বিপ পাইছিলোঁ। এটা গভৰ্ণমেণ্ট মানে জাপানীজ গভৰ্ণমেণ্টৰ যিটো ফেলোশ্বিপ, যিটো ভিজিটিং চাইণ্টিষ্ট পজিশ্যন পাইছোঁ, তাৰ কাৰণে তাত এবছৰ থাকিছোঁ। তাৰোপৰি মই জাৰ্মানীত ইণ্ডো জাৰ্মান এক্সচেঞ্জ প্ৰগ্ৰেম বুলি কয়, তাত 3 মাহৰ কাৰণে মই কিল ইউনিভাৰ্চিটিত পদাৰ্থ বিজ্ঞান বিভাগত কাম কৰি আছোঁ। আমাৰ ঘৰত 6জনী ছোৱালী, কিন্তু দেউতাই কেতিয়াও ছোৱালী বুলি আমাক অৱজ্ঞা কৰা নাছিল। ল'ৰাক যেনেকৈ শিক্ষা দিছিল আমাকো দিছিল। তাৰোপৰি নাৰী
যে মহিলা হ'লে যে সকলো মহিলাৰ কামেই কৰিব লাগিব সেইটো নহয় পুৰুষৰ নিচিনাকৈ কাম কৰিবলৈ আগবাঢ়ি যাবলৈ বাহিৰত গৈ চাকৰি কৰিবলৈ এইবিলাক কথাত কেতিয়াও বাধা নিদিছিল তাৰোপৰি মায়ে অকণমান ছোৱালী নিচিনাকৈ থাকিলে ভাল পায় সেইকাৰণে সৰুতে ইচ্ছা কৰিছিল যে তাঁত শিকক তাৰপিছতে ৰোৱা তোলাৰ অৱশ্যে প্ৰশ্নটো অহা নাছিল কাৰণ আমাৰ সেই আগুৰিত থকা ঠাইত আমাৰ নিজৰ মাটি নাছিল অকল ঘৰটোহে আছিল তাৰোপৰি আমাৰ গাঁৱত মানে টিয়কত থকা ঠাইত আছিল গতিকে আমি কেতিয়াও মানে সেইবিলাক কাম কৰা নাছিলোঁ কিন্তু আমাৰ লগত বহুতে সেইবিলাক কাম কৰিবলগীয়া হৈছিল তাৰোপৰি আমাৰ মায়ে তাঁত সুত বোৱাব খুজিছিল নিজে বৈ ভাল পায় সেইকাৰণে আমাক যেতিয়া কয় দেউতাই মানে কয় যে সেইবিলাক কিয় কৰিব লাগিছে কাৰণ এতিয়া শিল্পৰ যুগ আৰম্ভ হৈছে শিল্প উন্নয়নৰ যুগ এতিয়া সকলো কাম মেচিনতে হ'ব গতিকে সেইবোৰ কাম কৰি সময় নষ্ট কৰাতকৈ পঢ়া শুনা কৰা বেছি ভাল সেইকাৰণে আমি তাঁত সুতো ববলৈ নিশিকিলোঁ বিশেষভাৱে এনেই অলপ যি জানো দেখি পেলাই সেইটোৱে তাৰোপৰি ইমানখিনি আমাৰ ছোৱালীবিলাক যেতিয়া এজনীৰ পিছত এজনীকে ওলাই আহিছে সেইটো দেউতাই হোষ্টেলত ৰাখি সকলোকে কলেজত বা ইউনিভাৰ্চিটিত পঢ়াইছে কিন্তু কেতিয়াও ছোৱালী মিছাকৈ ইমান খৰচ কৰি পঢ়াব নালাগে বুলি কেতিয়াও কোৱা নাছিল তাৰোপৰি এওঁ যেতিয়া স্কুলখন প্ৰতিষ্ঠা কৰিছিল স্কুল মানে যিখন গাৰ্লছ হাই স্কুল প্ৰতিষ্ঠা কৰিছিল তেতিয়া গাঁৱে ভূঞে গৈ যিসকল নাৰীয়ে আমাতকৈ তেতিয়া অৱশ্যে বহুত ছিনিয়ৰ যিবিলাক আছিল মানে আমাৰ ঠিক 10 বছৰমানৰ ওপৰৰ যিসকল আছিল সেইসকল নাৰীকো মানে ঘৰত গৈ পেলাই দেউতাকক বুজাই মেলি নাৰী শিক্ষা প্ৰচলনৰ কাৰণে তেওঁলোক মানে স্কুলত এডমিশ্যন দিছিল আৰু তাৰ এতিয়া বহুতবিলাকেই স্কুল কলেজত পঢ়ি উচ্চ শিক্ষিত হৈ ভাল চাকৰিও কৰিছে গতিকে অকল যে ঘৰৰ ছোৱালীৰ কাৰণেই কৰিছিল সেইটো নহয় গাঁৱে ভূঞে গৈ পেলাই সকলো সেই ঠাইত থকা নাৰীসকলৰ যাতে শিক্ষা লাভ কৰে তেওঁলোকৰ অগ্ৰগতি হয় পুৰুষৰ সমানে সেইটো তেওঁ চেষ্টা কৰিছিল গতিকে মই ভাবোঁ যে এই ক্ষেত্ৰত আমি খুব সৌভাগ্যৱান আৰু যদিও অভাৱ অনাটন স্বত্বেও আমাৰ পঢ়া শুনা কেতিয়াও এৰুৱাই দিয়া নাছিল মই যেতিয়া জাপানত আছিলোঁ ভিজিটিং চাইণ্টিষ্ট হৈ তেতিয়া মই বিভিন্ন ঠাইলৈ গৈছিলোঁ বহুতৰ মানুহৰ ঘৰলৈ গৈছিলোঁ কেতিয়াবা কোনোবাই অতিথি হিচাপে নিমন্ত্ৰণো কৰিছিল তাৰপিছত মই তেতিয়া নানা ধৰণৰ কথা লক্ষ্য কৰিছিলোঁ তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ পঢ়া শুনা কৰে বা তেওঁলোকৰ সামাজিক নৈতিকতাবোধ বা তেওঁলোকৰ সমাজখন কেনেকৈ চলে সেইবিলাক কথা মই মন কৰিছিলোঁ তেওঁলোকে নিজৰ দেশখন কেনেকৈ ভাল পায় সেইবোৰ কথা কওঁতে মোক কেইটামান কথা কি দেশ গতিকে যিকোনো অনুষ্ঠানতে যি অৰ্থ সাহায্য লাগে সকলো দিয়া হয় তাৰোপৰি তেওঁলোকৰ আটাইতকৈ ডাঙৰ কথা হ'ল তেওঁলোকৰ দৃষ্টিভংগী এইকাৰণে যে সৰুৰে পৰা সামুৰাই যিটো আছে সামুৰাই বুলি যি যোদ্ধা আছে তেওঁলোকে যেতিয়া তেওঁলোকৰ ভুল হয় নিজে ভাড়াকিৰি কৰে মানে এনেকুৱা ধৰণৰ মানে সবল মনোভাৱৰ আৰু ল'ৰা ছোৱালীবোৰে অত্যন্ত কষ্ট কৰে পঢ়া শুনাৰ কাৰণে মানে কোনো মাক দেউতাকে স্কুল ফিডিং কৰিব নালাগে আমাৰ যেনেকৈ জোৰকৈ বাহিৰৰ পৰা শিকাব খোজে বহুত টিউশ্যন দিয়ে তাত টিউশ্যন প্ৰথাটোও নাই তাৰপিছত সেই নিজেই শিকে তাৰোপৰি ল'ৰা ছোৱালীবোৰৰ মানসিকতা সৰুৰে পৰা এনেকৈ গঢ় লয় যাতে তেওঁলোকৰ জাতিগত এইটো স্বভাৱ যে তেওঁলোকে কেনেকৈ সকলো বস্তু আয়ত্ব কৰিব পাৰে কঠোৰ পৰিশ্ৰম তেওঁলোকৰ কঠোৰ পৰিশ্ৰমটো হ'ল আটাইতকৈ ডাঙৰ কথা আৰু তেওঁলোকে নিজৰ দেশখনক ইমান ভাল পায় নিজৰ দেশখনৰ উন্নতি কেনেকৈ কৰিব লাগে সৰুৰে পৰা সেই তেওঁলোকৰ মনত সেইটো মাক দেউতাকেই হওক বা সকলো সমাজতে হওক সেইটো সোমাই যায় আৰু সেইকাৰণে তেওঁলোকে জানে যে ভালদৰে পঢ়া শুনা কৰিব লাগিব বা যি বিদ্যাই হওক সেইটো মানে এইটো কি কয় তাইক বাকীবিলাক যে যুঁজৰ খেলেই হওক বা অঁকাই হওক তেওঁলোকে সকলো বিষয়তে আগবঢ়া কিয় যাৰ যিটোত হেৰি আছে প্ৰতিভা আছে সেইটো প্ৰকাশ কৰিবলৈহে তেওঁলোকে যত্ন কৰে জোৰ জবৰদস্তি কাকো নকৰে আৰু তেওঁলোকে আৰু স্কুলৰ শিক্ষা পদ্ধতি এনেকুৱা যে তেওঁলোকে ইণ্টাৰেষ্ট পায় তেওঁলোকে তেওঁলোকৰ আগ্ৰহ জন্মে কাৰণ কিবা এটা শিকিবলৈ নতুন কথা এটা শিকালে তেওঁলোকে সেইটো শিকিবলৈ আগ্ৰহ জন্মে সেইকাৰণে এটা কথা আছে চাইনা বা জাপানতে হওক যেতিয়া বিজ্ঞানৰ কথা শিকিলে যেনিবা পৰীক্ষা কৰিবলৈ দিলে কিবা এটা পৰীক্ষাটো তুমি নিজে কৰাচোন এটা তাৰপিছতে তেওঁলোকে ভাবি চিন্তি কৰিব হ'ল যদি হ'ল নহ'লেও আকৌ শিকাই দিব তাৰপিছতে আকৌ কাইলৈ তুমি এইটো পৰীক্ষা কৰি আনিবাচোন বা তোমালোকে যদি ভাবা নিজে এইটো নিচিনাকৈ এই থিয়ৰিটোকে প্ৰমাণ কৰিবলৈ তুমি এটা প্ৰতিফলনৰ যেনিবা নীতি নিয়মকেইটা তুমি এইটো কেনেকৈ কৰি আনিবা তাৰপিছতে সেই ল'ৰাটোৱে যেতিয়া স্কুলৰ পৰা আহিব সি হোমৱৰ্ক কৰিব তাৰপিছত সি মনতে ভাবি থাকিব কেনেকৈ সেইটো কাম কৰিব পাৰে মই বেছিভাগ ল'ৰা ছোৱালীকে দেখিছোঁ বহুতৰ ঘৰত গৈছোঁ
আৰু সিহঁতে শুই উঠিলে উঠা মাত্ৰকতে ক'ব এক্সপেৰিমেণ্ট তাৰমানে পৰীক্ষাটো কৰিবলৈ আছে গৈ সিহঁতে স্কুল যোৱাৰ আগতে সেই পৰীক্ষাটো কৰি সজাই মেলি লৈ যাব লৈ গৈ সেইটো দেখুৱাব আৰু প্ৰত্যেকৰে আৰু প্ৰতিভা সকলোৰে আছেনে নাই মই নাজানো কিন্তু সকলোৱে সেইটো কাম কৰিবলৈ চেষ্টা কৰে যিটো কাম দিয়া হয় আৰু সেইটো কাৰণে তেওঁলোকে কেতিয়াও মাক বাপেকক গৈ নকয়গৈ যে এইটো কৰি দিয়া বা এইটো কেনেকৈ সাজিব লাগে আমাক কিবা এটা ঘৰত সাজি আনিবলৈ দিলে মাক দেউতাকে সাজি দিয়া বহুতক দেখিছোঁ অৱশ্যে কিছুমানে নিজে নিজেও কৰে ৰং কৰিব দিলে কৈ থাকিব লাগে এইটো কৰা সেইটো কৰে সিহঁতে যাব গৈ পেলাই ট্ৰী এজোপা অমুক ট্ৰী তাৰ পাতটো এনেকুৱা এজোপা গছ এনেকুৱা এইটো গ্ৰীণ ৰং আছে এইটো ফুল গোলাপ ফুল আঁকিব দিছে এইটোত গুলপীয়া ৰং আছে বগা ৰং আছে সেইমতেহে সিহঁতে কৰিব তাৰ মাক দেউতাকে শিকাই নিদিয়ে এইটোতো অমুক ৰং দিয়া তমুক ৰং দিয়ে সেইটোৰ প্ৰত্যেকটো বস্তু সিহঁতৰ স্পণ্টেনিয়াছলি মানে সিহঁতে আয়ত্ত কৰে আৰু সিহঁতৰ মৰেল যিটো মৰেলিটি মানে নৈতিক চৰিত্ৰ সেই গঠনটো মানে সাংঘাতিক মানে উচ্চ খাবৰ তাৰমানে মই এতিয়া কৈছোঁ এতিয়া মই ক'ৰবাত এবাৰ এটা ট্ৰেইন ষ্টেচনত এটা হেৰি এৰি থৈ গুচি আহিলোঁ এটা ডাঙৰ টোপোলা তাতে কাপোৰ কানি কিতাপ পত্ৰ বহুত কিনিছিলোঁ ক'ৰবাত এৰি থৈ হঠাৎ ট্ৰেইনত উঠি দিলোঁ উঠি দি পেলাই যেতিয়া ৰাস্তাত দেখিছোঁ যে মোৰ সেইটো অহা নাই মই নাকামোৰা আছিল লগত মই ক'লোঁ যে মোৰ বেগটো নাহিলে তেতিয়া ক'লে বেগটো তুমি এইটো হেৰিয়াত ষ্টেচন লৈ আছিলা মই বোলো তাতে মই য'ত যিখন বেঞ্চত পঢ়িছিলোঁ এৰি থৈ আহিলোঁ চিন্তা নাই তেতিয়াহ'লে পাবা নেক্সট ষ্টেচনত ৰখাই পেলাই নামি ক'লে যে এইটো ষ্টেচনৰ পৰা ফোন কৰিলে সেইটো ষ্টেচনৰ যিবিলাক পুলিচ চুলিচ থাকে যে তাত বেঞ্চ এখনত এনেকৈ তাত বেগ পৰি আছে সেইটো বেগ মানে পঠিয়াই দিলে গতিকে আমি আধা ঘণ্টা ৰ'লোঁ নেক্সট ষ্টেচনত সেইটো পালোঁ তাৰপিছতে এতিয়া ক'ৰবালৈ গৈছোঁ ল'ৰা ছোৱালীও তেনেকুৱা লোকৰ বস্তু কেতিয়াও নচোৱে আমাৰতো ল'ৰা ছোৱালীয়ে কিবা এটা পালে গোটেইখন খুলি মেলি নাইকিয়া কৰে তেওঁলোকৰ সেইটো নহয় তাহাঁতক যি দিছে সেইটোতে তাহাঁতি সন্তুষ্ট তাহাঁতক যি লাগে সিহঁতে সেইটোহে বিচাৰে সেইটোৱে ভাবে যে এইটোহে মোৰ বস্তু মই তাতকৈ ডাঙৰ মানুহৰ বস্তুটো লোৱাটো উচিত নহয় এতিয়া তাহাঁতৰতো বেছিভাগে চাইকেল চলাই যায় সিহঁতে বাইক নোখোজে বা হেৰি নোখোজে স্কুলত যেনেকৈ ইউনিফৰ্ম তেনেকৈ পাৰিব চুলিখিনি চবেই কাটিব লাগিব সেইমতেহে কাটিব আমাৰ বিভিন্ন ষ্টাইল সেইবোৰ নহ'ব তাৰোপৰি মানে সিহঁতে কি কৰে আমি এতিয়া টোপোলা এটা গধুৰ হ'ল সেইকাৰণে যাওঁতে লৈ যাম সেইকাৰণে গছ এজোপা তলতে টোপোলাটো থৈ বজাৰ সমাৰ কৰি আহিলোঁ আকৌ গছজোপা তলৰ পৰা টোপোলাটো লৈ আনিলোঁ মোৰ দিনত মই যেতিয়া আছিলোঁ এতিয়া হয়তো অলপমান চেঞ্জ হৈছে তাতো কাৰণ এইবোৰ পশ্চিমৰ হেৰি পৰিছেতো কিছুমান প্ৰভাৱ পৰিছে গতিকে এতিয়া মানে তাত হয়তো সিমান নিৰাপদ নহয় কিন্তু মই থাকোঁতে দেখিছিলোঁ সেইবিলাক বিষয়ত মানে ল'ৰা ছোৱালীও জানে যে এইটো লোকৰ বস্তু চুব নাপায় কোনোবাই কিবা কাৰণত থৈ গৈছে আকৌ লৈ যাব বা বিচাৰিব সেইবিলাক নৈতিক মানে তেওঁলোকক শিক্ষাটো এনেকৈ দিয়া হয় যাতে সিহঁতৰ মনোভাৱটো তেনেকৈ গঢ়ি উঠে আমাৰ পঢ়া শুনাৰ ক্ষেত্ৰতো সিহঁতে মন দিয়ে কিবা এটা নুবুজিলে কাৰোবাক সুধিও ল'ব কিন্তু তাহাঁতি কেতিয়াও কিবা এটা প্ৰশ্ন সুধি তাৰ উত্তৰটো কৰিবলৈ নকয় মাক দেউতাকক বা আমাৰ যেনেকৈ এইটো প্ৰশ্ন উত্তৰ কি হ'ব ভাতৰ দৰে মুখস্থ কৰে ঠিক সেইটো তেওঁলোকৰ নাই কিন্তু তেওঁলোকে যদি নোৱাৰে সেইটো পঢ়িব নোৱাৰিলে বুজাই দিবলৈ ক'ব তাৰপিছত আকৌ আহি কি সুধিছে সেইটো নিজে লিখিব মাক দেউতাকে কৰি নিদিব তেনেকৈ সাধাৰণতে মাক দেউতাকে বৰকৈ পঢ়াই নাথাকে কিন্তু নিজেই পঢ়াই দেখিছে কিন্তু কেতিয়াবা অকণমান অংক চংক চাই দিয়ে দেউতাকে শিকাই দিয়ে কিন্তু প্ৰতিটো অংকই যে কৰি দিয়ে সেইটো নহয় এবাৰ শিকাৰ পিছত সেইটো কৰিবই লাগিব আৰু তেওঁলোকৰ ষ্টেণ্ডাৰ্ড খুব হাই যাতে ক্লাছ 7-8 যিবোৰ পঢ়ে আমাৰ কলেজতহে সেইবোৰ অংক শিকায় মানে মই দেখিছোঁ ল'ৰা ছোৱালীয়ে বিশেষকৈ বিজ্ঞান শিক্ষাৰ ক্ষেত্ৰত অন্য সকলো বিষয়তে লাগে যে মানুহৰ কল্পনা শক্তিটোৰ খুব প্ৰয়োজন আৰু কিবা এটা ধাৰণা কৰিবৰ কাৰণে কল্পনা মই কিন্তু এটা উদাহৰণ দিওঁ যেতিয়া আইনষ্টাইনে যিটো মানে আপেক্ষিকতা বা তত্ত্ব উলিয়াইছিল সেই সময়ত তেওঁ এটা পেটেণ্ট অফিচৰ সাধাৰণ কেলেনি আছিল 8 ঘণ্টা তাত পৰিশ্ৰম কৰিব লাগে গতিকে তেওঁ তাৰ মাজতে এই যে আপেক্ষিকতাবোৰ উলিয়াইছিল তেওঁ কাম কৰাৰ মাজে মাজে মনতে ভাবি থাকে মই যদি পোহৰৰ গছাত উঠি ক'ৰবালৈ উৰি যাওঁ কি হ'ব এই ধৰণৰ কথাবোৰ তেওঁ চিন্তা কৰি থাকে আৰু যেতিয়া মানুহে কিবা এটা সৃষ্টি কৰিব খোজে সেইটো আনে ইম্প'জ কৰা বস্তু নহয় আনে দিয়া বস্তু নহয় সেইটো নিজৰ ভিতৰৰ পৰা নিজৰ ধাৰণাৰ পৰা নিজৰ কল্পনাৰ শক্তিৰ পৰা নিজৰ সৃষ্টিৰ পৰা সেইটো মানে হ'ব পাৰে নহ'লে কেতিয়াও মানে এটা নতুন বস্তু উদ্ভাৱন হ'ব নোৱাৰে কিন্তু গল্পই হওক বা কবিতাই হওক বা বিজ্ঞানেই হওক বা সকলো ক্ষেত্ৰতে এইটো কল্পনা শক্তিটো খুব প্ৰয়োজন